Very good morning, friends. Welcome to EduAid Competitive Classes for the free coaching of Assam Direct Recruitment Examination, and I am P.Bhatta Sir going to discuss Quantitative Aptitude and Reasoning Aptitude portion. So today I am going to discuss some miscellaneous problem solvings on Quantitative Aptitude. Ami question কিছুমান লৈ আহিছো আজি যিবিলাক আগত question পৰীক্ষাত আহি গৈছে The question বিলাক discuss কৰিবলৈ যে উলাইছো ইয়াৰ মেইন কাৰণটো হ'ল যে মই আগত কোৱাৰ নিচিনা যে আমি thought process টো কেনেকৈ ডেভেলপ কৰিম আমি algebra ইউজ নকৰাকে xyz একো নধৰাকে maximum problem solving আমি কেনেকৈ through our thought process solve কৰিব পাৰো এইটোৱে আমাৰ হৈছে মেইন এফৰ্টটো আমি ইয়াৰ লগতে আৰু ইংলিশ জিকে ৰিজনিং কিবে এই গুটেকিটাৰে আমি কোচিং প্ৰভাইড কৰি আছো সো আপোনালোকে লাইক share korok aru comment korok jate ami ako future video banabo paru based on your subject of interest. So let's start with the topic miscellaneous problem solving on QA. So ami sao kenikwa dhoroner question ami pam aru keneke ami through our thought process ebilak solve koribole jam. So let's start with the topic. First, a number is as much greater than 75 as it is smaller than 117. The number is. Tamak koise kuntu number ulabo lage jitu number 75 aru 117 or majot thake. Tamne 117 or porao equal distance of 75 or porao equal distance of. Ta ami enikwa khetrot ki korim option apply koribo paru jodi ami issa koru নহলে আমি ডাইরেক্ট মেথড এপ্লাই কৰিব পাৰো ডাইরেক্ট কি হ'ব যেহেতু মাজৰ ভ্যালুটো বিচাৰিছে সো মই ইয়াতে ইহত দুটাৰ মাজত এভারেজ উলিয়াই তাক 2 ৰে ডিভাইড কৰিলে ৰিজাল্টটো পাই যাম সো 117 প্লাস 75 ক যদি 2 ৰে ডিভাইড কৰো তেন্তে আমি ৰিজাল্টটো পাম 96 তো ইয়াত আহিব এনসারটো 96 সিম্পল ক্যালকুলেশন তাৰ ওপৰতে কোৱেশ্চন আহিছে So আমি ৰিজাল্টটো পাম 96 যে নহয় মই অপচন এপ্লাই কৰিম যদি অপচন এপ্লাই কৰো তেনে হলে আমি কেনেকৈ কৰিম সাপোজ 91 টো মই ধৰিলো অপচনটো না জানো কোনটো কারেক্ট অপচন 91 বুলিয়ে ধৰিলো যে 91 যদি কারেক্ট অপচন হয় এতিয়া মই সাম 75 ৰ পৰা 91 ৰ ডিসটেন্সটো কিমান তাৰমানে ইহতৰ ডিফাৰেন্সটো কি 75 91 ডিফাৰেন্স 16 হৈ গল এতিয়া সাম যে 91 ৰ পৰা 117 ৰ ডিসটেন্স টু 16 হয় নে নহয় obviously নহয় ডাঙৰ হ'ব তাৰ মানে ফাৰ্স্ট অপচন টু নহয় ঠিক তেনেকৈ সেকেন্ড অপচনত যাম যে 75 আৰু 93 ডিসটেন্স টু কিমান বা ডিফাৰেন্স টু কিমান তে আমি ইয়াতে দেখিলো 75 80 যে 93 75 ৰ ডিফাৰেন্স বা 93 ৰ ডিসটেন্স 75 ৰ পৰা হৈ গল 18 এতিয়া 93 ৰ পৰা 117 ৰ ডিসটেন্স টু সাম সো ইটো 18 তকে ডাঙৰ হৈ যাব 7 plus 17 24 হৈ গল তাৰ মানে এইটো অপচন নহয় মাজত বিচাৰিছে ইকুৱেল ডিসটেন্স হ'ব লাগিব যেটো নাম্বাৰ হয় হি 75 ৰ পৰা যিমান দূৰত থাকিব 117 ৰ পৰাও ইমান দূৰতেই থাকিব এতিয়া 89 টু সাম 89 আৰু 75 ৰ ডিফাৰেন্সটো কিমান হৈ গল 14 এতিয়া 89 ৰ পৰা 117 ৰ ডিফাৰেন্সটো হৈ যাব 14 তকে ডাঙৰ সো চাৰিটা অপচনৰ তিনটা নহয় মানে 4 নম্বৰটোৱে হ'ব সো ফৰ বেটাৰ আন্ডাৰষ্টেণ্ডিং লেটস চেক ইট So distance of 96 from 75 21 steps means difference is 21 then 96 to 117 96 plus 400 17 plus 421 so distance remains the same that means this is the number which is equidistant from 75 and 117 that means 96 distance of 96 from 75 is same as distance of 117 from 96 so our correct option is D so আমি জেনেকে ইউজ কৰো অপচন এপ্লাই কৰি হক বা রুল এপ্লাই কৰি হক আমি ক্যালকুলেশন কৰিব পাৰো তো জেনাৰেলি এইবিলাক কোৱেশ্চনত xy একো ধৰি সলভ কৰা নহয় আৰু কোয়ান্টিটেটিভ অ্যাপটিটিউডত এটা খুব ইম্পৰ্টেন্ট কথা হ'ল ইনস্পেকশন আমি কিবা নাম্বাৰৰ কথা পালে যদি পাৰি ইনস্পেক্ট কৰি নাম্বাৰটো চাব পাৰো নেকি কিছুমান নাম্বাৰৰ কন্ডিশন দিয়া থাকিব যদি কন্ডিশন দিয়া থাকে আমি কেনেকৈ ইনস্পেক্ট কৰি নাম্বাৰটো লম So যেতিয়া আমি ইনস্পেক্ট কৰো তেতিয়া খুব ডাঙৰ নাম্বাৰ কেতিয়াও নিদিয়ে আৰু যেতিয়া তোমাক দিয়া থাকিব কন্ডিশনস তেতিয়া কন্ডিশন এপ্লাই কৰি নাম্বাৰটো ইনস্পেক্ট কৰাটো সহজ হৈ যায় আমি পাম তেনেকুৱা কোৱেশ্চন লৈ আহিছো সো এই কোৱেশ্চনটোৰ আনসাৰটো হৈ গল 96 এতিয়া সাম আমি নেক্সট কোৱেশ্চন আৰু কেনেকুৱা ধৰণৰ হয় এইটো এটা কোৱেশ্চন আছিল some students planned a picnic
The budget for food was rupees 500, but 5 of them failed to go, and thus the cost of food for each member increased by rupees 5. Now, how many students attended the picnic? So, question to pori ami ki buji palo je jetia picnicor karone plan to banaisil tat jiman number of students asil picnicot joar samoyot kintu picnicot plan bonuatke 5টা student কম পাছিল। যদি প্ল্যান বনোৱাৰ সময়ত 50টা ষ্টুডেন্ট আছিল পিকনিকত যোৱাৰ সময়ত 45 ষ্টুডেন্টস হৈ গল তাৰমানে 5টা ষ্টুডেন্টস কমি গল। যেতিয়া 5টা ষ্টুডেন্ট কমি গল মানি শেয়াৰিং যেটো আছিল প্ল্যানটো কৰাৰ সময়ত 5টা ষ্টুডেন্ট কমি যোৱাৰ কাৰণে মানি শেয়াৰিংটো বাঢ়ি গল। কিমান বাঢ়িল 5 টকাকে বাঢ়িল প্ৰত্যেকৰে 5 টকাকে বাঢ়ি গল। সো এইটোৱে কন্ডিশন দিয়া আছে। এতিয়া বিচাৰিছে কি কোৱেশ্চনটোত পিকনিকত কিমান এটেন্ড কৰিছিল ষ্টুডেন্টস। তে পিকনিকত এতিয়া আমি কি গম পালো যে আমি কন্ডিশনটো এনেকৈ উলিয়াম যে পিকনিকত যিমান গৈছিল প্ল্যান বনোৱাৰ সময়ত তাতকে ষ্টুডেন্ট 5টা বেছি আছিল। যেনে ফাৰ্স্ট অপশন মতে আমি অপশনটোকে ধৰিলো যেতিয়া আমি নন কোয়ান্টিটি লৈ কন্ডিশন এপ্লাই কৰিম তেতিয়া আমাৰ ক্যালকুলেশনটো ফাস্ট হয় মেন্টাল ক্যালকুলেশন। এইটো কাৰণে আমি অনিকুৱা কোৱেশ্চনত অপশন এপ্লাই কৰি কৰাৰ কাৰণে ট্ৰাই কৰো। যে মই ইয়াত দেখিলো মই স্লো কৈ আছো বুজাৰ কাৰণে কিন্তু যেতিয়া নিজে পারফর্ম কৰা হয় তেতিয়া খুব ফাস্ট হয় আপোনালোকে ট্ৰাই কৰি চাব পাৰে। যদি 15 ষ্টুডেন্টস পিকনিকত গৈছিল তাৰমানে পিকনিকৰ প্ল্যানটো বনোৱাৰ সময়ত 5টা ষ্টুডেন্ট বেছি আছিল তাৰমানে 20টা আছিল। আমাৰ নিজৰ ক্ষেত্ৰতো হয় পিকনিক যাব উলালে প্ৰথমতে দেখো যে সবেই যাম বুলি কয় কিন্তু হেখত গৈ কমি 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 কেটা মানহে থাকে হেকিটাই পিছত পিকনিকত যায়। মানি শেয়াৰিংৰো হে একে কেছ। সো সেম কন্ডিশন ইয়াত দিয়া আছে। তো এতিয়া কি হল 5টা ষ্টুডেন্ট বেছি আছিল তাৰমানে যদি পিকনিকত 15টা ষ্টুডেন্ট গল if 15 students attended the picnic that means at the time of making the plan there were 5 more students তাৰমানে 20 students আছিল। এতিয়া মই এই 20 আৰু 15 লৈ পেলাই কোৱেশ্চনটো কন্ডিশনটো স্যাটিসফাই হৈছে নে হোৱা নাই চাম। কেনেকৈ চাম প্ল্যান টু বনোৱাৰ সময়ত 20টা ষ্টুডেন্ট আছিল টোটাল বাজেট আছিল rupees 500 টোটাল বাজেট হৈ গল 500 তাৰমানে যদি প্ল্যান টু বনোৱাৰ সময়ত 20 জন ষ্টুডেন্ট আছিল বাজেট আছিল 500 তাৰমানে প্ৰত্যেকৰে কিমান হ'ব শেয়াৰিংটো 500/20। এতিয়া দেখিছো 520 ৰে পারফেক্টলি ডিভাইড হয় সৰু সৰু লজিক আমি এপ্লাই কৰিম 520 ৰে পারফেক্টলি ডিভাইড হয় গতিকে তাত মই কিবা এটা ৰাউন্ড ফিগাৰ পাম ইন্টিজাৰ ফিগাৰ এটা পাম। যেতিয়া পিকনিকটো এটেন্ড কৰিলে এটেন্ড কৰাৰ সময়ত কিন্তু ষ্টুডেন্ট 5টা কমি গল তাৰমানে 20ৰ পৰা হৈ গল 15। এতিয়া প্ৰত্যেকৰে শেয়াৰিংটো কি হ'ব আমি কি কৰিম 500ক এইবাৰ 15 ৰে ডিভাইড কৰিম। তা আমি দেখিলো 500 is not perfectly divisible by 15। যদি পারফেক্টলি ডিভাইড নহয় তাত আমি ৰিজাল্টটো পইণ্টত পাম। এতিয়া পিকনিকত যাওঁতে যিমান শেয়াৰিং হল প্ৰত্যেকৰে আৰু প্ল্যানটো বনোৱাৰ সময়ত শেয়াৰিং যিমান হল প্ৰত্যেকৰে দুটাৰ ডিফাৰেন্সটো হ'ব লাগিব rupees 5। কিন্তু আমি দেখিলো যে ফার্স্ট কন্ডিশনটোত পারফেক্টলি ডিভাইড হৈছে আমি এটা ইন্টিজাৰ পাম। সেকেন্ড কেসটোত পিকনিকত যোৱাৰ সময়ত শেয়াৰিং কৰোতে পারফেক্টলি ডিভাইড হোৱা নাই 500 গতিকে তাত আমি ৰিজাল্টটো পইণ্টত পাম। গতিকে এটা ইন্টিজাৰ ফিগাৰ এটা ৰেশনাল নাম্বাৰ ডিফাৰেন্সটো আমি ৰাউন্ড ফিগাৰ না পাও ইয়াতে ডিফাৰেন্সটো 5 rupees বুলি দিয়া আছে। ডিফাৰেন্স ইজ 5 rupees আমাক দিয়া আছে। সো ডিফাৰেন্সটো যদি 5 rupees হয় তাৰ মানে আমি ইয়াত আমি এক্স্যাক্টলি 5 rupees নাপাও আমি ক্যালকুলেশন কৰাৰো দৰকাৰ নাই। এটা ইন্টিজাৰ ফিগাৰ দেখিছো এটা পইণ্টত ওলাইছে গতিকে ডিফাৰেন্সটো পইণ্টতেই থাকিব ৰাউন্ড ফিগাৰ নাপাও ইয়াত কিন্তু ডিফাৰেন্সটো 5 বুলি কোৱা আছে গতিকে আমি ফার্স্ট অপশনটো নেগলেক্ট কৰিম হি হ'ব নোৱাৰে। এতিয়া মই যদি সেকেন্ড অপশনত যাও এতিয়া মই অকমান ফাস্ট কম 25 যদি এটেন্ড কৰিছিলে 500ক 25 ৰে ডিভাইড কৰিলে 20 পাও তাৰমানে 20 টকাকে প্ৰত্যেকে দিছিলে। এতিয়া প্ল্যান বনোৱাৰ সময়ত কিন্তু 5টা ষ্টুডেন্ট বেছি আছিল তাৰমানে 30 ষ্টুডেন্টস আছিল। এতিয়া 500ক যদি মই 30 ৰে ডিভাইড কৰো পারফেক্টলি ডিভাইড নহয় আকৌ আগৰ নিচিনাই কেস হৈ গল এটা পালো ইন্টিজাৰ ফিগাৰ এটা আমি পইণ্টত পালো ৰেশনাল নাম্বাৰ গতিকে ডিফাৰেন্সটো আমি ৰাউন্ড ফিগাৰ ইয়াত নাপাও তাৰমানে সেকেন্ড অপশনটো আমি ইয়াত নাপামগে।
এতিয়া চাম যে থাৰ্ড অপশ্যনটোত চাম থাৰ্ড অপশ্যনটোত আমি দেখিলোঁ 20 ষ্টুডেণ্ট যদি এটেণ্ড কৰে তাৰমানে প্লেনটো বনোৱাৰ সময়ত 5টা ষ্টুডেণ্ট বেছি আছিল তাৰমানে 25 আছিল এতিয়া আমি দেখিম 20ৰেও 500 পাৰফেক্টলি ডিভাইড হয় 25ৰেও 500 পাৰফেক্টলি ডিভাইড হয় যদি ডিভাইড হয় পাৰফেক্টলি তাৰমানে দুটা ইন্টিজাৰ ফিগাৰ পাম সো ডিফাৰেন্সটো আমি এটা ইন্টিজাৰ পাম এতিয়া আমি কি কৰিম ইয়াত টেষ্ট কৰি চাওঁ যদি 20 জন ষ্টুডেণ্টে পিকনিকটো এটেণ্ড কৰিছে তাৰমানে 500ক 20ৰে ডিভাইড কৰিলে আমি 25 পাওঁ তাৰমানে প্ৰত্যেকৰে শেয়াৰিং কিমান আছিলে 25 रुपीस কে তে 20ৰ কাৰণে আমি কিমান পালো 25 रुपीस পালো এতিয়া যদি প্ল্যান বনোৱাৰ সময়ত আমি চাওঁ যে প্ল্যান বনোৱাৰ সময়ত 5টা ষ্টুডেণ্ট বেছি আছিল সো 20 + 5 তাৰমানে 25 ষ্টুডেণ্ট আছিল গতিকে প্ল্যান বনোৱাৰ সময়ত যেতিয়া হিয়তে শেয়াৰিংটো চাইছিলে 500 বাজেট আছিলে সো 500ক 25 ৰে ডিভাইড কৰিলে এবাৰ মই 20 পাওঁ গতিকে পিকনিকত যোৱাৰ সময়ত প্ৰত্যেকৰে শেয়াৰিং আছিল 25 रुपीस প্ল্যানটো বনোৱাৰ সময়ত যেহেতু ষ্টুডেণ্ট বেছি আছিল সো প্ৰত্যেকৰে শেয়াৰিং আছিল 20 रुपीस এতিয়া কি দেখিলো ইহঁতৰ ডিফাৰেন্সটো হৈ গল 5 रुपीस গতিকে আমি কি ক'ব পাৰিম যে এই কোৱেশ্চনটোৰ আটাইকেইটা কন্ডিশন কোনটো অপচনে স্যাটিসফাই কৰিছে থাৰ্ড অপচনটোৱে সো ৰিজাল্ট ইজ সি তো আমি খালি চালে হল যে ডিফাৰেন্সটো ইন্টিজাৰ ফিগাৰ হয় নে নহয় ₹5 যদি দেখিছো যে এটা নাম্বাৰ পাৰফেক্টলি ডিভাইড হৈছে 500 এটা নাম্বাৰৰে পাৰফেক্টলি ডিভাইড হৈছে কিন্তু প্ল্যান বনোৱাৰ সময়ত যিমান ষ্টুডেণ্ট আছিল সেই নাম্বাৰ অফ ষ্টুডেণ্টৰে 500 টো পাৰফেক্টলি ডিভাইড হোৱা নাই তাৰমানে এটা পালো মই ৰাউন্ড ফিগাৰ এটা পালো পইণ্টত ডিফাৰেন্সটো আমি এটা ইন্টিজাৰ ফিগাৰ নাপাওঁ তাৰমানে সেই অপচনটো আমি নেগলেক্ট কৰি যাব পাৰিম তা আমি এনেকে অকল থট প্ৰসেসৰে ম্যাক্সিমাম কোৱেশ্চন আমি কম্পিটিটিভ এক্সামত সলভ কৰিব পাৰো টপিক ওয়াইজে আহক বা আমাৰ ম্যাথমেটিক্যাল ৰিজনিংয়ে আহক যেনেকে আহক আমি থট প্ৰসেসৰ থ্ৰুৰে ম্যাক্সিমাম কোৱেশ্চন আমি সলভ কৰিব পাৰো গতিকে সৰু সৰু লজিক এপ্লাই কৰিম যে পাৰফেক্টলি ডিভাইড হল দেন হল এটা পইণ্টত ওলাব এটা ইন্টিজাৰ ফিগাৰ ওলাব গতিকে ডিফাৰেন্সটো কেতিয়াও ইন্টিজাৰ ফিগাৰ নহয় গতিকে এনেকুৱা ধৰণৰ সৰু সৰু টেকনিক বিলাক লগাই আমি কোৱেশ্চন সলভ কৰিম নেক্সট আমাৰো কেনেকুৱা কোৱেশ্চন পাওঁ 28 students were divided into 3 groups A, B, C. Group B consists of twice the number of students than in Group C, and Group A has half the number of students in Group C. So, any question ami pray hosarasor dekhi theku competitive exam how many students are there in the group tar mane ami jodi C ৰ ভ্যালুটো জানো বাকি কিটা ভ্যালু আমি উলাই যাব পাৰিম জি হয় C ৰ ভ্যালু জানিলে A পাম B ও পাম গতিকে C ৰ এটা পাৰ্টিকুলাৰ ভ্যালুৰ কাৰণে A আৰু B ৰ জি ভ্যালুজ পাম এই ভ্যালু কিটা যদি মই এড কৰো A B C তেন্তে আমি ৰিজাল্টটো 28 ষ্টুডেন্টস পাব লাগে এইখিনিয়ে খালি কন্ডিশন তাত দিয়া আছে তো এতিয়া মই অপচন এপ্লাই কৰি গলে হল যে যদি C 4 ষ্টুডেন্টস আছিল C গ্ৰুপটোত তাৰ মানে মই ইয়াৰ পৰা উলাব পাৰিম A গ্ৰুপটোত কিমান আছে A গ্ৰুপটোত ইয়াত কৈছে A has half the number of students than in group C তাৰমানে group C যদি 4 students থাকে group A 2 students থাকিব half আৰু C টো পোৱাৰ লগে লগে মই B টো ক্যালকুলেট কৰিব পাৰিম এতিয়া B ত কিমান থাকিব B ডাবল ষ্টুডেন্টস থাকিব তাৰমানে C যিমান থাকে C গ্ৰুপত তাৰ ডাবল ষ্টুডেন্টস B ত থাকিব তাৰমানে B ত কিমান থাকি গল 4 * 2 8 এতিয়া মই এই ফিগাৰ গিটা যদি এড কৰো A B and C তেন্তে ৰিজাল্টটো 28 পাব লাগে সো এইখিনি সৰু সৰু কন্ডিশন দিয়া আছে সৰু সৰু নাম্বাৰ দিয়া আছে আমি মেন্টালি কৰি যাব পাৰো এতিয়া এড কৰি চাও কিমান হয় 2 + 8 10 10 + 4 14 আমি 14 হে ষ্টুডেন্টস পালো কিন্তু ইয়াত দিয়া আছে 28 ষ্টুডেন্টস এতিয়া 28 কেনেকে পাম 4 ষ্টুডেন্টস লওতে মই 14 পালো গটিকে মই যদি 8 ষ্টুডেন্ট লও তেনেহলে 28 পাম এটা জেনাৰেল লজিক এনেকুৱা হয় যে 4 ৰ কাৰণে 14 পালো তাৰমানে 8 ৰ কাৰণে 28 হ'ব ডাবল হৈ যাব তে মই 8 ৰ কাৰণে টেষ্ট কৰি চাম তে সিট যদি 8 ষ্টুডেন্টস থাকে তাৰ মানে 8 কিমান থাকিব C ৰ হাফ তাৰমানে 4 ষ্টুডেন্টস আৰু B ত কিমান থাকিব C ৰ ডাবল তাৰমানে 16 ষ্টুডেন্টস
এতিয়া মই যদি ইহঁতক এড কৰো ৰিজাল্টটো 28 পাওঁ 16 + 4 20 + 8 28 তাৰমানে কি দেখিলো যে কাৰেক্ট অপচন ইজ সি ইভেন আমি এইখিনি পাৰ্টটো লিখাৰ দৰকাৰ নপৰে ক্যালকুলেশন বিলাক সিম্পল হয় গতিকে আমি খালি অপচন এপ্লাই কৰি এটা অপচনক কাৰেক্ট বুলি ধৰি তাৰ ডিফাৰেন্সটো লৈ আমি একচুয়াল অপচনটো পাব পাৰো So, ইয়াত আমি কি এপ্লাই কৰিলো লজিক এপ্লাই কৰিছো অপচনত মই গুটেকিটা অপচন টেষ্ট কৰা নাই এটা অপচন টেষ্ট কৰিছো তাৰ পৰা মই লজিক এপ্লাই কৰি 8ত টেষ্ট কৰি চালো নহবও পাৰে 8ত টেষ্ট কৰি চালো 8ত ৰিজাল্টটো আহি গল hence the result so our correct option in this case is C then next question A number consists of 3 digits of which the middle one is 0. 3-digit number dia ase middle one is 0. And their sum is 4. Tamne digit keita jodi add koro sum to hoboge 4. If the number formed by interchanging the first and the last digit is greater than the number itself by 198 then difference between the first and the last digit amak ki koise tinta digitor number dia ase eta whole digit eitu units digit middle digit 0 boli koise tamne tens digit 0 aru eta dise hundreds place digits to suppose eta dia ase yat ki korise ebar interchange kori dise digit bilak digit interchange korile ki hobo units place digit to hundreds place ot jabo hundreds place to units place ot ahibo tetia ami ki pam number 2 tetia ami number 2 pam enikwa dhorone je star yat ahi gol yat 0 eta place ot thakibo aru yat hundreds place digit to ahi gol etia koise resulting jitu number pam digit kita interchange kori resulting number to kintu ami original jitu number loisilo tatke dangor hobo kiman dangor hobo 198 ডাঙৰ হ'ব তে এতিয়া মই চাব লাগে যে ইয়াৰ পৰা যদি মই এইটো সাবট্ৰেক্ট কৰো ৰিজাল্টটো তাৰ মানে 198 পাব লাগে এতিয়া আমাক বিচাৰিছে কি কোৱেশ্চনটোত first and the last digit difference between the first and the last digit the difference between first and last digit কি পাম যেটো original number তাৰ difference between first and last digit আমি কি পাম এতিয়া এনেকুৱা কোৱেশ্চনত আমাক কি কোৱা আছে যে হিন্টু দিয়া আছে নাম্বাৰটো কেনেকৈ ফৰ্ম কৰিম যে নাম্বাৰটো কেনেকৈ ফৰ্ম কৰিম এতিয়া 3 ডিজিট নাম্বাৰ মাজৰটো 0 3 ডিজিট নাম্বাৰ মাজৰটো 0 তাৰমানে তাৰ লেফটত এটা থাকিব ৰাইটত এটা থাকিব আৰু কৈছে সাম শুড বি 4 সামটো যদি 4 হয় তেনেহলে আমি কি পাব পাৰো ডিজিট দুটা ইনস্পেক্ট কৰিম কেনেকৈ ইনস্পেক্ট কৰিম 1 3 হ'ব 1 plus 3 4 কিন্তু 202 যদি লও দুটা ডিজিট সেম হৈ গল ইন্টারচেঞ্জ কৰিলো 202 এ পাম তেতিয়া কিন্তু আমি ৰিজাল্টিং নাম্বাৰটো অৰিজিনাল নাম্বাৰতকে ডাঙৰ বুলি ক'ব নোৱাৰো ইয়াত 198 ডাঙৰ হ'ব বুলি কৈছে সো 202 পাৰ্টটো ইয়াত কনসিডাৰ নকৰো তাৰমানে এটাই তেনেকুৱা নাম্বাৰ পালো যেটো 103 আৰু ইহঁতৰ ডিজিট কিটা ইন্টারচেঞ্জ কৰিলে পাম 301 digit interchange কৰি পালো 301 আৰু original number টো পালো 103 এইটো আমি ইনস্পেক্ট কৰি পালো ইয়াত বাহিৰে বেলেগ আৰু নাম্বাৰ নাহে 202 টো আহিছিল কিন্তু ই স্যাটিসফাই নকৰে এতিয়া আমাক কি কৈছে যে যেটো ৰিজাল্টিং নাম্বাৰ পালো সেই ৰিজাল্টিং নাম্বাৰটো original নাম্বাৰটোতকে 198 ডাঙৰ তে মই ডিফাৰেন্স লৈ পেলাই চাব পাৰো 198 হয়নে নহয় আৰু নহলে 103 লগত 198 এড কৰি চাব পাৰো 301 পাউনে না পাউ যিকোনো এটা কৰিলে হল সো ইয়াৰ ডিফাৰেন্সটো মই পালো 198 তাৰমানে কন্ডিশন গুটেকিটা স্যাটিসফাই হল গটিকে আমি পালো যে অৰিজিনাল নাম্বাৰটো তাৰমানে 103 হ'ব লাগিব কিন্তু অৰিজিনাল নাম্বাৰটো মই 301 বুলি লব নোৱাৰো যদি কাৰোবাৰ মাইন্ডত আহিছে সাপোজ 301 তে 301 ক যেতিয়া মই ইন্টারচেঞ্জ কৰিম তেতিয়া মই 103 হে পাম সৰি 301 ক যেতিয়া মই ইন্টারচেঞ্জ কৰিম তেতিয়া মই পাম 103 কিন্তু কৈছে যে ৰিজাল্টিং নাম্বাৰটো অৰিজিনাল নাম্বাৰতকে ডাঙৰ হ'ব লাগিব সেই কাৰণে মই 301 নলৈ 103 লৈছো তে 103
ডিজিট ইন্টারচেঞ্জ হলে হৈ গ'ল 301 ডিফারেন্স টু হৈ গ'ল 198 তাৰমানে কন্ডিশন আটাইকেইটা ইয়াত স্যাটিসফাই হৈ গ'ল সেই কাৰণে আমি কি কম যে অৰিজিনাল নাম্বাৰটো 103 আমাক বিচাৰিছে কি ডিফারেন্স বিটুইন দ্য ফার্স্ট এন্ড দ্য লাস্ট ডিজিট সো ফার্স্ট আৰু লাস্ট ডিজিটৰ ডিফারেন্স এতিয়া কি পাম 3 - 1 2 পাম সেই কাৰণে আমাৰ কারেক্ট অপশনটো হৈ যাবগে 2 তো ইয়াত আমি কি কৰিলো ইনস্পেক্ট কৰি নাম্বাৰটো লৈছো কিন্তু যদি মই এলজেব্ৰিক্যালি ইয়াক সলভ কৰিবলৈ যাওঁ কোৱেশ্চনটো দীঘলো হ'ব টাইম লাগিব স্পেসও লাগিব ৰাফ ওয়াৰ্কৰ সেই কাৰণে আমি কোয়ান্টিটেটিভ এপ্টিটিউড যেতিয়া কৰো আমি ইনস্পেকশনৰ ওপৰতো সমানে গুৰুত্ব দিব লাগিব এটা হল মেন্টাল ক্যালকুলেশন এটা হল ইনস্পেকশন মেন্টাল ক্যালকুলেশনৰ সময়ত আকৌ আমি টেবলস মনত ৰখা খুব দৰকাৰ 10 লৈকে ম্যাক্সিমামৰ টেবল থাকে আৰু অকনমান কষ্ট কৰি যদি 20 মানলৈকে টেবল মনত ৰাখা যায় ঠিক তেনেকে স্কয়াৰ কোয়ান্টিটি বিলাকো যদি 20 30 লৈকে মনত ৰখা যায় মনত ৰখা মানে সদায় ৰাতিপুৱা সময়ত অবজাৰ্ভ কৰি থাকিলে হল মাইন্ডত বস্তুখিনি থাকি যাব এতিয়া আৰু মুখস্থ কৰাৰ কথা নাই এতিয়া কোনো টিচাৰে আৰু নধৰে আমাক যেনে কি স্কুলত টিচাৰে খং কৰিছিলে টেবল মনত নাথাকিলে বা স্কয়াৰ মনত নাথাকিলে যে এতিয়া তেনেকুৱা কোনো ধৰণৰ আমাৰ প্ৰেসাৰ নাই গতিকে আমি ডেইলি যদি অবজাৰ্ভ কৰো নাম্বাৰ বিলাক টেবল বিলাক যদি অবজাৰ্ভ কৰিও থাকো আমাৰ মাইন্ডত বস্তু বহুতখিনি সোমাই যায় গতিকে এক্সামৰ সময়ত সেই বিলাক বস্তুৱে আমাক ক্যালকুলেশনত হেল্প কৰে তো মই বহুত ক্ষেত্ৰত দেখিছো পাৰ্সোনাল এক্সপেৰিয়েন্সৰ পৰাই কওঁ ষ্টুডেন্টে ফৰ্মুলা যেতিয়া লিখে ভুল নহয় ষ্টুডেন্টৰ ফৰ্মুলাত ধুনিয়াকে পুট কৰে ফৰ্মুলাত পুট কৰাৰ পিছত যেতিয়া সিম্পলিফাই কৰোতে বহুত ডাঙৰ হৈ যায় ইয়াৰ এটা কাৰণ হ'ল যে টেবল মনত নাথাকে বা ক্যান্সেল কৰাৰ সময়ত এইটো কথা মনত নাৰাখে যে হাইয়েস্ট কমন ফ্যাক্টৰেৰে আমি মেইনলি ক্যান্সেল কৰো এই কথাবিলাক দৰকাৰ গতিকে টেবল চাৰ্ট square quantity even cubes quantity maximum up to 15 to 20 মনত ৰাখিলে বৰ ভাল হয় তো এতিয়া ইনস্পেকশন আৰু আইডিয়াটো ধুনিয়াকে আহিছে যে কেনেকুৱা ধৰণৰ নাম্বাৰ হ'ব পাৰে তো এতিয়া এলজেব্ৰা ইউজ কৰিলে হয় কি মই এলজেব্ৰাৰ পাৰ্টটো দেখাই দিও অকনমান এলজেব্ৰা পাৰ্ট ইউজ কৰিলে আমি পেন পেপাৰস ইউজ কৰিব লাগিল তে এইটো কোৱেশ্চনত পেন পেপাৰসৰ কোনো দৰকাৰে নাই আমি 103 যে সাম অফ দা ডিজিটস 4 হৈ গমে পালো 301 তে 103 লগত মই এনেকৈ চাব পাৰো কথাটো যে 103 লগত যদি মই 198 এড কৰো তেনে হলে মই পাম 301 তাৰ মানে ইন্টাৰচেঞ্জ হৈ গল গতিকে ৰিজাল্টিং নাম্বাৰটো অৰিজিনাল নাম্বাৰতকে 198 ডাঙৰ হয় তো মই এনেকৈ চাব পাৰো মই 301 - 103 নকৰি 103 লগত 198 এড কৰিও চাব পাৰো এডিশনত আমি অলপ বেছি ফ্লুয়েন্ট গতিকে এনেকেও আমি চাব পাৰো এতিয়া এলজেব্ৰা ইউজ কৰাৰ সময়ত হয় কি যে আমি চাব লাগিল এনেকুৱা ধৰণে যে x to suppose units place digits y to tens place digits আৰু z to suppose hundreds place digits x y and z এতিয়া নাম্বাৰটো কেনেকৈ ফৰ্ম কৰিম যেহেতু units digits so 1 into x এটো tens digits so 10 into y আৰু এটো hundreds digits so 100 into z এটো হৈ গল নাম্বাৰ এতিয়া ডিজিট কেইটা যদি মই ইন্টাৰচেঞ্জ কৰি দিও তাৰমানে কি হ'ব x এটা আহিব z ইয়াত থাকিব y এক জায়গাতে থাকিব গতিকে 100x 10y আৰু ইয়াত হৈ গল z এনে মই এখিনি লিখিব লাগিল তাৰ পিছত মই সাবট্ৰেক্ট কৰিম সেকেন্ডটোৰ পৰা ফাৰ্স্টটো সেকেন্ডটো ডাঙৰ হ'ব লাগিব তে সাবট্ৰেক্ট কৰিব লাগিল তাৰ পিছত মই একো ডিফাৰেন্সটো চাব লাগিল কেনেকুৱা ধৰণৰ হয় সো অকমান টাইমটো ইয়াত বেছি গুছি যায় আৰু নেক্সট কথাটো হৈ গল বহুত ক্ষেত্ৰত ষ্টুডেন্ট বিলাকৰ এনেকুৱা ধৰণৰ পাৰ্টৰ লগত টাচ নাথাকে নিজৰ সাবজেক্টৰ চইচত মেথছৰ লগত টাচটো কমি যায় গতিকে সেইখিনি মুহূৰ্তত এই কথাটো মাইন্ডত আহাটো এটা ডাঙৰ কথা মই কোৱা নাই যে নোৱাৰে ষ্টুডেন্টে সবেই পাৰে কিন্তু মাইন্ডত সেইখিনি সময়ত সেই মুহূৰ্তটোত আহাটো এটা ডাঙৰ কথা সেই কাৰণে মই ম্যাক্সিমাম এফৰ্ট দিছো যাতে সিম্পল লজিক এপ্লাই কৰি কোৱেশ্চন বিলাক সলভ কৰিব পৰা যায় সো এনেকুৱা ধৰণৰ যদি আৰু মোৰ কোৱেশ্চনস আপোনালোকক দৰকাৰ তেনে হলে আপোনালোকে কমেন্ট কৰক যাতে মই আৰু নিউ ভিডিও আপোনালোকৰ আগত প্ৰেজেন্ট কৰিব পাৰো ওকে then let's move to the next question hope these things are understood next question a lift has a capacity of 18 adults or 30 children how many children can board the lift with 12 adults
সো ইয়াত একেখিনি কথাই ঘূৰাই পকাই সুধি আছে যে ইয়াত যে কৈছে 18 adults or 30 children ইয়াৰ মিনিংটো হ'ল কি যে 18 adult is equivalent to 30 children তাৰমানে 18 adult 30 childrenৰ সমসাময়িক হয় এতিয়া কৈছে লিফটখনত 12 adults already আছে লিফটত already 12 adults আছে তে লিফটখনত কিমান adult ধৰিব পাৰে 6 adult আৰু এক্সট্ৰাকে ধৰিব পাৰে কাৰণ 18 adults so 12 ৰ লগত কি এড কৰিলে 18 পাইম obviously 6 তাৰ মানে লিফটখনত আৰু 6 adult ধৰিব পাৰে কিন্তু কোৱেশ্চনটোত আমাক 6 adult বুলি নকয় কি কৈছে কোৱেশ্চনটোত কৈছে হাউ মেনি চিলড্ৰেন এডাল্টৰ কথা কোৱা নাই চিলড্ৰেনৰ কথা কৈছে তাৰ মানে এডাল্টৰ জেগাত চিলড্ৰেন ৱৰ্ডটো ইউজ কৰি দিছে তো এতিয়া আমি জানো যে লিফটখনত 18 adults যাব পাৰে অলৰেডি 12 adults আছে লিফটখনত তাৰমানে আৰু 6 adult লাগে তে 18 adult যদি 30 চিলড্ৰেনৰ ইকুইভ্যালেন্ট হয় তাৰমানে 6 adult কিমান চিলড্ৰেনৰ ইকুইভ্যালেন্ট হ'ব আমি কি কৰিম 18 ৰ পৰা 6 কেনেকৈ পালো 3 ৰে ডিভাইড কৰি পালো সো এইফালে যদি 3 ৰে ডিভাইড কৰি 6 পাইছো এইফালেও মই 3 ৰে ডিভাইড কৰিম তেতিয়া কি পাম 10 পাম তাৰমানে 10 children is equivalent to 6 adult 12 adult already আছে তে 12 ৰ লগত যদি মই 6 adult ইউজ কৰো তেনেহলে 18 adult হৈ যাব আৰু নাইবা 6 adultৰ জেগাত মই কি ল'ব পাৰো 10 children লৈ যাব পাৰো এইটো আছিল adult the 6 adult equal to 12 plus 6 equal to 18 গতিকে 6 adultৰ জেগাত মোক এতিয়া childrenৰ কথা সুধিছে তাৰ মানে আৰু additionally 6 adult অহাটো কাৰ ইকুইভ্যালেন্ট হ'ব 10 childrenৰ ইকুইভ্যালেন্ট হ'ব গতিকে 6 adult এ হওক বা 10 children এ হওক লিফটৰ ক্যাপাসিটিটো ফুলফিল কৰিব গতিকে আমাক যেহেতু চিলড্ৰেনৰ কথা সুধিছে তো আমি কি ক'ব পাৰিম যে নাম্বাৰ অফ এডিশনাল চিলড্ৰেন শুড বি 10 because that 10 additional children will be equivalent to 6 adult so 12 adult is already in the lift 6 more adult is required so in place of 6 adults we can take 10 children so our option is 10 so একেখিনি কথা ইয়াতে আমাক দি আছে so next আমি আৰু চাও কেনেকুৱা কোৱেশ্চন পাব পাৰো number 6 in a 500 meters race B starts 45 meters ahead of A but A wins the race while B is still 35 meters behind what is the ratio of the speeds of A to B assuming that both start at the same time A is the same time বুলি কৈছে তাৰমানে টাইম টু হৈ গল কনস্ট্যান্ট at the same time they are starting তে আমি জানো স্পিড মানে হল ডিসটেন্স ডিভাইডেড বাই টাইম গতিকে টাইমটো যদি কনস্ট্যান্ট হৈ যায় তেন্তে আমি কি ক'ব পাৰো যে they are directly proportional আমাক স্পিডৰ কথা সুধিছে what is the ratio of the speeds ইয়াত কিন্তু দিয়া আছে ডিসটেন্স বিলাক মিটাৰস এইবিলাক সব আমাক ডিসটেন্স দিয়া আছে গতিকে আমি এতিয়া স্পিডৰ কথা লৈকে যদি আহো তেন্তে ক'ব পাৰিম যে স্পিড আৰু ডিসটেন্স ইহত দুটা প্ৰপৰচনেল হ'ব দুটাৰে কিয় কাৰণ টাইমটো কনস্ট্যান্ট হৈ আছে যদি ডিসটেন্স কনস্ট্যান্ট হয় তেতিয়া আমি কম টাইম ইজ ইনভাৰ্সলি প্ৰপৰচনেল টু স্পিড the less speed more time more speed less time এতিয়া টাইম কনস্ট্যান্ট হৈ আছে তাৰমানে স্পিড আৰু ডিসটেন্স ইহত প্ৰপৰচনেল হ'ব গতিকে জি ৰেশিওত স্পিড টু ডিসটেন্স বাঢ়িব সেম ৰেশিওত স্পিড বাঢ়িব যা জি ৰেশিওত ডিসটেন্স কমিব সেই ৰেশিওত স্পিডও কমিব সো এইটো হৈ গল কোৱেশ্চনটো সলভ কৰাৰ কাৰণে হিন্টটো এতিয়া কোৱেশ্চনটোত কি কথা কৈছে আমি হেতু চাও টোটাল ডিসটেন্স হৈ গল 500 মিটাৰস সো মই টোটাল ডিসটেন্স লৈছো 500 মিটাৰস ইয়াৰ পৰা ইয়ালৈকে 500 মিটাৰস this distance is 500 meters B starts 45 meters ahead of A তাৰমানে যেতিয়া A ইয়াত আছিলে B 45 meters ahead আছিল এই ডিসটেন্স টু 45 মিটাৰস
তাৰ পিছত কৈছে but A wins the race while B is still 35 meters behind. তাৰমানে যেতিয়া A আহি এইখিনি পালে B এইখিনি ডিস্টেন্সে পাইছিলে এইখিনি ডিস্টেন্স মানে কি 35 meters behind the finishing line. ইয়াৰ মিনিং টু কি হল তাৰমানে B এ অকল এইখিনি ডিস্টেন্সে ট্ৰেভেল কৰিছে যেতিয়া A কমপ্লিট 500 meters ট্ৰেভেল কৰিছিল মিনিং টু হল এইখিনি B এ স্টার্ট কৰিছিল 8 45 meters ahead আৰু যেতিয়া A ৰেস কমপ্লিট কৰিলে A কি B কি হৈ গল 35 meters behind A তাৰমানে ফিনিশিং লাইনৰ পৰা 35 meters behind আছিল গতিকে আমি কি দেখিলো B তাৰমানে অকল এইখিনি ডিস্টেন্সে ট্ৰেভেল কৰিলে যেতিয়া A 500 meters কমপ্লিট কৰিছিল তে এইখিনি কিমান ডিস্টেন্স হল এতিয়া আমি কি কৰিম 500 ৰ পৰা এইটো ডিস্টেন্স আৰু এইটো ডিস্টেন্স সাবট্ৰেক্ট কৰি দিম তে 45 আৰু 35 লগ হৈ কিমান হল 80 সো 500 ৰ পৰা যদি 80 সাবট্ৰেক্ট কৰো আমি পাম B এ ট্ৰেভেল কৰিছিল 420 meters তাৰমানে যেতিয়া A 500 meters ডিস্টেন্স ট্ৰেভেল কৰিছিল B এ ট্ৰেভেল কৰিছিল 420 meters আমাক কি বিচাৰিছে ৰেশিও অফ देयर স্পীডস এতিয়া ডিস্টেন্স কেইটা আমি পাই গলো 500 meters and 420 meters গটিকে আমাক যেহেতু টাইম টু কনস্ট্যান্ট বুলি কৈছে গটিকে স্পীড টু ডিস্টেন্সৰ প্ৰপোৰ্শনাল হ'ব সো স্পীড অফ A is to speed of B কি হ'ব এতিয়া ডিস্টেন্সৰ প্ৰপোৰ্শনাল হৈ যাব ডিস্টেন্স কভাৰৰ প্ৰপোৰ্শনাল সো ইয়াৰ ৰিজাল্ট কি পাম 0 0 গুচি গল এইটো হৈ গল 500 আছিল সৰি মই 520 লিখি দিলো এইটো আছিল 500 আৰু এইটো হৈ গল 420 এতিয়া 25 আৰু 21 থাকি গল তাৰ মানে ৰিজাল্টটো হৈ গল A সো আমি কোৱেশ্চন বিলাক এনেকে চিন্তা কৰি যেতিয়া সলভ কৰো সহজকে আমি চিন্তা কৰিলে হল যেনেকে কোৱেশ্চনটো দিয়া আছে সেই বস্তুখিনি আমি উলিয়াই লৈছো ইয়াৰ লগত বেলেগ একো কন্ডিশন এড বা সাবট্ৰেক্ট কৰা নাই তে বহুতৰ মাইন্ডত কিছুমান কথা আহি পৰে যে ইয়াত A কৰবাত ৰখি গৈছিল নেকি বা B কৰবাত মাজত ৰখি গৈছিল নেকি যেতিয়া কোৱেশ্চনটোত একো কন্ডিশন বেলেগ একো নাথাকে আমি যেনেকে কোৱেশ্চনটো দিয়া আছে সেইখিনি কথা আমি প্ৰেজেন্ট কৰিম ম্যাথমেটিক্যালি সো আমাৰ এনসাৰটো ওলাই গল okay so hope you can understand these things then let's move to another question এইটো হৈ গল এটা টাইম এন্ড ওয়ার্কৰ question time and work আমি last video লৈছো A can do a piece of work in 16 days B can do the same work in 24 days with the assistance of C they all can finish the work in 6 days if the total remuneration for the whole work is ₹40 then the shares of A B and C respectively আমি যদি এটা এটাকে এবিসিৰ শেয়াৰ ক্যালকুলেট কৰো আমাৰ অকমান টাইমটো বেছি লাগিব যে কোৱেশ্চনটোত আৰু কিবা হিন্ট দিয়া আছে নেকি আমি হেইটো চাম নেক্সট কথা হল আমাক ৰিমিনাৰেশন দিয়া আছে এ বি অকলে কিমান দিনত সেপাৰেটলি কামটো হিক কৰি দিয়া আছে কিন্তু সি ৰ কথা আমাক দিয়া নাই তাৰমানে আমি সি এ যদি কিমান দিনত কামটো হিক কৰি উলাব পাৰো ৰিমিনাৰেশন বিলাকো উলাই যাব কিন্তু এটা এটাকে ৰিমিনাৰেশন ক্যালকুলেট কৰাত আমাৰ অকমান টাইম লাগিব গতিকে আমি চাম যে ইয়াত কিবা হিন্ট দিয়া আছে নেকি কোৱেশ্চনটো তে প্ৰথমতে মই সি টু ক্যালকুলেট কৰিম সি কিমান দিনত কামটো হিক কৰে আমাক দিয়া নাই গতিকে মই সি ৰ ভ্যালুটো প্ৰথমতে ক্যালকুলেট কৰিম মানু আছে তিনিটা A B C তে A B C ৰ পৰা মই সি কেনেকে ক্যালকুলেট কৰিব পাৰো হাউ টু ফাইন্ড C in terms of A B C তে প্ৰথমতে মই algebraically লিখি লম C কেনেকে পাব পাৰো in terms of A B C কেনেকে পাব পাৰো যে মই প্ৰথমতে A plus B plus C কৰিম আৰু তাৰ পৰা A আৰু B সাবট্ৰেক্ট কৰি দিম এটো তো আমি হসৰাসৰ কৰিয়ে থাকো ক্যালকুলেশন যে A B C ৰ পৰা যদি A B সাবট্ৰেক্ট কৰো C পাম তো এইটো মই algebraically লিখি ললো ইয়াৰ পিছত ইয়াত মই
ল্যাঙ্গুৱেজ ইনচাৰ্ট কৰিম কি যে C's 1 day's work আমি জানো 1 day's workৰ reciprocal total number of days to finish the work so মই 1 day's work উলিয়াই লম ইয়াত যেতিয়া মই এইটো ল্যাঙ্গুৱেজ ইনচাৰ্ট কৰিছো ইয়াৰ মিনিং টু হল মই ৰাইট হ্যান্ড সাইডতো একেটা ল্যাঙ্গুৱেজে ইনচাৰ্ট কৰিম 1 day's work এতিয়া এইখিনি ইন্টাৰপ্ৰিট কেনেকৈ হ'ব যে ABCৰ 1 day work with the assistance of C they all can finish the work in 6 days তাৰমানে ABCৰ 1 day's work হৈ গ'ল 1/6 minus Aৰ 1 day's work কিমান হ'ব A can finish the work in 16 days তাৰমানে A's 1 day's work 1/16 B can finish the work in 24 days so B's 1 day's work 1/24 ইয়াত মই 1 day's workৰ পাৰ্ট বিলাক লিখিছো গতিকে পাৰ্ট বিলাক লিখাৰ লগে লগে ইয়াত হৈ যাব this much part of the whole work এইটো সিম্পলিফাই কৰি মই কি পাম 6 16 24 LCM হৈ গল 48 LCM মানে কি আছিল it is the least number which is perfectly divisible by each of the given numbers. So lowest common multiple of some given numbers is the least number which is perfectly divisible by each of the given numbers. The 48 তকে সৰু আমি বেলেগ নাম্বাৰ নাপাও যেটো নাম্বাৰ 6 16 আৰু 24 আটাই গিটাৰে ডিভাইড হয় এতিয়া মই LCM লোৱাৰ পিছত ইয়াত 8 পালো ইয়াত মই পালো 3 16 3 is 48 ইয়াত পালো 2 24 2 is 48 the 3 plus 2 5 8 minus 5 মানে 3 3/48 মানে 1/16 part গতিকে কি দেখিলো Cৰ 1 day's part of work 1/16 E কি ইন্ডিকেট কৰিছে যে C alone can finish the work in 16 days তাৰমানে C alone can finish the work in 16 days 1 day's work or যেতিয়া মই reciprocal লম reciprocal লোৱাৰ লগে লগে কি পাম total number of days to finish the work তাৰমানে C can finish the work in 16 days তা আমি কোৱেশ্চনটো দেখিছো A can also finish the work in 16 days তাৰমানে A আৰু C দুটাই separately 16 daysত কামটো কমপ্লিট কৰিব পাৰে গতিকে A আৰু C যদি ইকুৱেল নাম্বাৰ অফ ডেজত কামটো শেষ কৰে তাৰমানে A আৰু C ৰিমিউনাৰেশনো ইকুৱেল হ'ব গতিকে আমি অকল এইখিনি ক্যালকুলেশনৰ পৰাই এনসাৰটো লৈকে যাব পাৰিম কেনেকে যে কোনটো অপচনত A আৰু C ৰিমিউনাৰেশন সেম দিয়া আছে আৰু sum of those remuneration should be equal to rupees 40 rupees to আমাক দিয়া আছে অকল A আৰু C remuneration equal হলেই নহব sum total of their remuneration should be also rupees 40 এতিয়া A আৰু C equal কত দিয়া আছে আমি চাও অপশন A তে দিয়া আছে A আৰু C equal গটিকে আমাৰ কারেক্ট অপশনটো হৈ যাব A বাকি কিটা অপশনত চাও A16 C14 অপশন ডি A14 C10 বেলেগ বেলেগ অপশন সিট A10 B15 C15 সো বেলেগ বেলেগ আছে খালি অপশন A তে কি হৈ আছে A আৰু C remuneration same আছে so obviously ইহতৰ sum total to কি পালো 15 plus 10 25 plus 15 equal to 40 so আটাই গিটা কন্ডিশন satisfy হৈছে কাৰ কাৰণে অপশন A ৰ কাৰণে so correct option is A the question to already hint to দিয়া আছে so C ৰ ভ্যালু টু পোৱাৰ পিছত আমি আৰু এক্সট্ৰা কে remuneration calculate কৰাৰ দৰকাৰ নাই যেনে C all of them will get remuneration for 3 days the C's 1 day's work 1/16 so C 6 days work they together finish the work in 6 days গটিকে 6 days or কাৰণে ইহতে remuneration পাবো 6 days work 6/16 and wage is directly proportional to the work done গটিকে 6/16 into 40 ইমানখিনি ক্যালকুলেশন আমি নগলেও হয় আমি অকল এটা পার্ট ক্যালকুলেট কৰাৰ পৰাই কোৱেশ্চনত জি হিন্ট দিয়া আছে আমি উলাই লব পাৰো ইয়াতে কি দেখিলো
C alone can finish the work in 16 days, and in the question also it is said that A alone can finish the work in 16 days. Tarmane A and C equal number of days ot kam to hik kore, gotike hiator remuneration equal hobo. So baki calculation ot joatke moi etu hint sam je question tut A and C remuneration kot equal dia ase aru sum total of their ratio 40 hoi ase ne nai, jitu option ot hoi ase that will be the correct option. So this way we can reduce the length of a question based on the hint given in the question. If you need more sums of this kind where hints, how to find out the hint, how to use the logic, then you can send comment so that I can make some videos on your interest. Okay, fine then. So let's move to another question. The age of Mr. X last year was the square of a number. It would be the cube of a number next year. What is the least number of years he must wait for his age to become the cube of a number again? So question to prothomote pori bhaldore buji lole hol. Age of Mr. X last year was the square of a number, and it would be the cube of a number next year. Eta dia ase last year or kotha, eta dia ase next year or kotha, present or kotha ekku amak dia nai. What is the least number of years he must wait for his age to become the cube of a number again? So jihetu present to dia nai, we always have to know the present. Present value is essential. So এইটো question to আমি inspect কৰিব পাৰো. অলপ আগতে মই কৈছিলো যে cube of a number, square of a number, এই বস্তুবিলাক যদি আমাৰ মাইন্ডত থাকে বহুত সব বিলাক নাম্বাৰৰো দৰকাৰ নাই, অকল 20 লৈকে বা 30 লৈকে মনত ৰাখিলে sufficient. আৰু মনত ৰাখাটো কেনেকৈ হ'ব? অবজাৰভেশ্যনৰ থ্ৰুৰে, অকল ডেইলি আমি লিখি ললে হ'ল বা অবজাৰ্ভ কৰি থাকিলে হ'ল, আমাৰ মাইন্ডত থাকি যায়. তো ইয়াতেও তেনেকুৱা ধৰণে দিয়া আছে. এইটো সাপোজ প্ৰেজেন্ট ইয়াৰ, এইটো প্ৰেজেন্ট ইয়াৰ, এইটো লাষ্ট ইয়াৰ, আৰু এইটো হৈ গ'ল নেক্সট ইয়াৰ. এইটো প্ৰেজেন্ট, এইটো লাষ্ট ইয়াৰ, আৰু এইটো নেক্সট ইয়াৰ. তে আমাক ডেটাটো দিয়া আছে লাষ্ট ইয়াৰ আৰু নেক্সট ইয়াৰৰ ওপৰত, প্ৰেজেন্টৰ ভ্যালু একো আমাক দিয়া নাই. তে মই এতিয়া ইনস্পেক্ট কৰিম যে কেনেকুৱা ধৰণৰ নাম্বাৰ ইয়াত আহিব পাৰে. লাষ্ট ইয়াৰটো আছিল স্কোয়াৰ নাম্বাৰ আৰু নেক্সট ইয়াৰ হৈ গ'ল কিউব নাম্বাৰ. তে মই যদি স্কোয়াৰ কিউব মনত ৰাখো 10 20 লৈকে, মই দেখিলেই কুৱেশ্যনটোত নাম্বাৰ গিটা অনুমান কৰিব পাৰো. কেনেকৈ? যে যদি লাষ্ট ইয়াৰটো 25 হয়, 25 এটা পাৰফেক্ট স্কোয়াৰ, তাৰমানে প্ৰেজেন্ট ইয়াৰটো 26 হ'ব, আৰু নেক্সট ইয়াৰটো 27 যেটো হৈ গ'ল পাৰফেক্ট কিউব. 25 মানে হৈ গ'ল 5 স্কোয়াৰ, স্কোয়াৰ অফ এ নাম্বাৰ. লাষ্ট ইয়াৰ was স্কোয়াৰ অফ এ নাম্বাৰ. নেক্সট ইয়াৰ is কিউব অফ the number, 3 কিউব 27. So আমাক কৈছে লাষ্ট ইয়াৰ was the square of a number, next year cube of a number. এইটো কেনেকৈ পসিবল হয়? 5 স্কোয়াৰ আৰু 3 কিউবৰ ক্ষেত্ৰত. তাৰমানে প্ৰেজেন্ট এজ টু কিমান হৈ আছে? 26. সেইকাৰণে লাষ্ট ইয়াৰটো হৈ আছিল 25 পাৰফেক্ট স্কোয়াৰ, নেক্সট ইয়াৰটো হৈ গ'ল 27 পাৰফেক্ট কিউব. এতিয়া বিচাৰিছে what is the least number of years he must have to wait for his age to become the cube of a number again. আকৌ কিউব হ'ব লাগিব. 3 কিউবৰ পিছত নেক্সট কি হ'ব? 4 কিউব. 4 কিউব মানে কিমান হৈ গ'ল? 64. তাৰমানে মানুহজনৰ যেতিয়া এজ 64 ইয়াৰ্স হ'ব, 64 ইয়াৰ্স 64 নাম্বাৰটো এটা কিউব নাম্বাৰ হ'ব. কাৰ কিউব? 4ৰ কিউব. এতিয়া বিচাৰিছে যে তেওঁ কিমান বছৰ ওয়েট কৰিব লাগিব নেক্সট আকৌ এজটো এটা কিউব নাম্বাৰ হোৱাৰ কাৰণে. সো কিমান বছৰ ওয়েট কৰিব মানে প্ৰেজেন্ট এজ 26, নেক্সট কিউব নাম্বাৰ ইজ 64, গতিকে ডিফাৰেন্সটো কিমান হৈ গ'ল? 38. তাৰমানে মানুহজনে 38 ইয়াৰ্স যেতিয়া ওয়েট কৰিব, তেওঁৰ এজটো আনাদাৰ কিউব নাম্বাৰ হৈ যাব. গতিকে আমাৰ অপশনটো হৈ গ'ল 38. সো ইয়াত x y z একো এপ্লাই কৰিবলগীয়া নহয়, আমি থ্ৰু ইনস্পেকশন
ক্যালকুলেশনটো কৰিছো so inspection is very essential things required for quantitative aptitude the a difference to je moi lolo 64 minus 26 38 te ami keneke sam difference to hodai addition or help loisam mentally korile ami hodai add koru smaller number to 26 moi agor video to koisilu difference keneke lam এইটো হৈ গল 64 তো প্ৰথমতে কি কৰিম মই 26 ৰ নিয়াৰেষ্ট 26 ৰ পিছত 26 ৰ ওচৰত থকা এটা 10 ৰ মাল্টিপল লম 2 ডিজিট নাম্বাৰ হলে 10 ৰ মাল্টিপল 3 ডিজিট নাম্বাৰ হলে 100 ৰ মাল্টিপল এনেকে সো নেক্সট এটা নাম্বাৰ হৈ গল 30 এতিয়া 30 ৰ পৰা 60 মই জাম্প কৰিব পাৰো স্টেপস ক্যালকুলেট কৰাত ইজি হ'ব এইটো হৈ গল 4 স্টেপস ই হৈ গল 30 স্টেপস ই হৈ গল আৰু 4 স্টেপস তাৰমানে কিমান স্টেপস মই গলো 26 ৰ পৰা 64 পাবলে 4 plus 30 plus 4 তাৰমানে 38 steps this is the difference between 64 and 26 সেইকাৰণে আমি 38 পাইছো আমি যেতিয়া মেন্টালি ক্যালকুলেট কৰো 64 minus 26 আমি মেন্টালি নকৰো কেলে নকৰো আমাৰ ক্যালকুলেশনটো গোলমাল হোৱাৰ চান্স থাকে ইয়াত 26 আছে তাৰমানে 1 বৰো কৰিম তে বৰো কৰা কামটো পৰীক্ষাত হেখিনি সময়ত আমাৰ খেলিমিলিও হ'ব পাৰে বৰো কৰাৰ পিছত নেক্সট ইয়াত 5 থাকি যাব কিন্তু খেলিমিলিতে 6 ৰ পৰাই সাবট্ৰেক্ট কৰা যাব পাৰে কিতিয়াবা আৰু অপচন বিলাকো তেনেকৈ মিলাই দিয়া থাকে গটিকে ফুল হলেও ধৰিব নোৱাৰে সেই কাৰণে যেতিয়া মেন্টালি আমি ডিফাৰেন্স লম সৰুটোৰ পৰা আমি ডাঙৰটো লৈকে ক্যালকুলেট কৰো তাৰমানে এড কৰোতে আমাৰ সহজ লাগে বেছি সেই কাৰণে এড কৰো যিমান steps add কৰিলো that will be the difference okay then let's move to another question in a tournament of chess having 150 entrants a player is eliminated whenever he loses a match it is given that no match results in a tie or draw tie aru draw tat hua nai অকল জিকা আৰু হাৰাটোৱে হৈ আছে how many matches are played in the entire tournament so 150 entrants আমাক দিয়া আছে ভ্যালুটো ডাঙৰ তে মই আগৰ ভিডিওত কি কৈছিলো যে যদি ভ্যালুটো ডাঙৰ হয় তেন্তে আমি স্যাম্পলটো সৰু কৰি ষ্টাডি কৰো আৰু কোয়ান্টিটেটিভ অ্যাপটিটিউডত ষ্টাডি কৰাটো সিম্পল হয় কাৰণ কিবা ৰুল আমি তাত ডিটেক্ট কৰিব পাৰিম গটিকে ক্যালকুলেশনটো আমাৰ সিম্পল হৈ যায় তে ইয়াত এতিয়া মই কি কৰিম নাম্বাৰটো সৰু কৰি লম 150 টো 150 হলনি আমি সৰু নাম্বাৰ লম যে প্ৰ্যাকটিক্যাল এপ্লিকেশনত কেনেকুৱা হয় হেতু চাও এলিমিনেটেড বুলি কৈছে তাৰমানে এলিমিনেশন ৰাউন্ড আছে জুন জিকে থাকিব নেক্সট খেলখন খেলিব জুন হাৰে তেও উলাই যাব আৰু নেক্সট খেল তেও নাপায় খেলিবলৈ তো এতিয়া মই দেখিলো যে যদি দুটা থাকে প্লেয়াৰ দুটাৰ মাজত এখন ম্যাচ হ'ব যিজন হাৰি উলাই গল গটিকে দুজন প্লেয়াৰ যদি খেলে নাম্বাৰ অফ ম্যাচ এখন হৈ আছে এতিয়া মই তিনিজন প্লেয়াৰ লওঁ সাপোজ এবিসি তিনিজন প্লেয়াৰৰ মাজত কিমান ম্যাচ হ'ব এলিমিনেশন ৰাউন্ড আছে এ সাপোজ বিৰ লগত খেলিছে বি হাৰিল বি খেলখনত হাৰিলে তাৰমানে বি উলাই গল এতিয়া বি আৰু সিৰ মাজত খেলখন আৰু নহয় কাৰণ বি উলাই গল এতিয়া এ আৰু সিৰ মাজত খেলখন হ'ব এ সিৰ যিজন জিকে থাকি যাব যিজনে হাৰে উলাই গুছি গল ইয়াত কি দেখিলো তিনটা প্লেয়াৰ আছে এলিমিনেশন ৰাউন্ড খেল কিন্তু দুখন হৈছে প্লেয়াৰ তিনটা গটিকে আমি এনেকে স্যাম্পলটো সৰু কৰি ষ্টাডি কৰি লব পাৰো সি ডি এবাৰ কি হ'ব চাৰিটা এন্ট্ৰেন্স চাৰি প্লেয়াৰ আছে এলিমিনেশন ৰাউন্ড আছে এ সাপোজ বিৰ লগত খেলিলে বি হাৰি গল বি উলাই যাব তাৰমানে বি সিৰ লগত খেল নহয় বিৰ ডিৰ লগতো খেল নহয় কাৰণ বি উলাই গল এতিয়া কি হ'ব এ সিৰ লগত খেলিব এ সিৰ লগত খেলুতে যিজন হাৰে উলাই গুছি গল তাৰমানে এতিয়া সিৰ লগত ডিৰ খেলখন নহয় বি আৰু সি দুটা উলাই গল এতিয়া খেল হ'ব এ আৰু ডিৰ মাজত তাৰমানে খেল কিমানখন পালো এবাৰ চাৰিটা এন্ট্ৰেন্স আছিল ম্যাচ কিন্তু হল তিনিখন এলিমিনেশন ৰাউন্ড জি হাৰে উলাই গুছি যাব গটিকে ইয়াৰ পৰা মই এটা ৰুল ডিটেক্ট কৰিব পাৰিলো
ৰুলটো কি হ'ল যে এলিমিনেশ্যন ৰাউণ্ড যেতিয়া থাকিব এন্ট্ৰেন্স যিমান হয় তাতকে নাম্বাৰ অফ মেথছ এখন কম হ'ব গতিকে ইয়াত এনসাৰটো এতিয়া কি পাম 150 এন্ট্ৰেন্স আছে এলিমিনেশ্যন ৰাউণ্ড আছে গতিকে নাম্বাৰ অফ মেথছ কিমান হ'ব 150 minus 1 149 সো ইয়াত ৰিজাল্টটো হৈ গ'ল সি আমি এনেকে ক্যালকুলেট নকৰো যে 150 এন্ট্ৰেন্স আছে তাৰ মানে ফাৰ্স্ট ৰাউণ্ডত কিমান হ'ব 75 প্লেয়াৰ থাকি গ'ল 75 প্লেয়াৰ ওলাই গ'ল 150 by 2 75 আকৌ এবাৰ 75 ক 2 ৰে ডিভাইড কৰিম পাৰফেক্টলি ডিভাইড নহয় তাৰ মানে 37 প্লেয়াৰ্স থাকি গ'ল বাকি 38 প্লেয়াৰ্স ওলাই গ'ল আকৌ এবাৰ ডিভাইড কৰিম 38 ক 2 ৰে 19 পালো তাৰ মানে 19 প্লেয়াৰ্স থাকি গ'ল 19 প্লেয়াৰ্স ওলাই গ'ল এনেকে চিন্তা কৰি যাওঁতে বা লিখি লওঁতে আমাৰ টাইমটো বেছি লাগিব গতিকে স্যাম্পলটো সৰু কৰি চাই আমি গম পালো দুটা চালে গম পোৱা যায় যে কেনেকুৱা ধৰণৰ proceedings to hoy gotike number of maths will be 1 less than the total number of entrants so our answer will be 150 minus 1 149 so this way we can find the results so ami horu logic use kori calculation bilak koribo paru notun eku nathake ami jikhini pori aisu perfectly division or kotha koi asu LCM or kotha koi asu horu part ami use korim তাৰপৰা আমি এনসাৰটো লিখে যাব পাৰো সো থট প্ৰসেস এনেকে আমি ডেভেলপ কৰিব পাৰো নেক্সট আৰু কেনেকুৱা কোৱেশ্চন পাও চাও J and Bijay spent an equal amount of money to buy some pens equal amount of money এইটো হৈ গল কোৱেশ্চনটো সলভ কৰাৰ এটা হিন্ট to buy some pens and special pencils of the same quality from the same store. J bought 3 pens and 5 pencils and the other person he bought 2 pens and 7 pencils. Etia amak koise ei statement kitar kuntu correct hoy. The statement kitat suar agote ami prothomote ei logic to apply kori sao equal amount tamne 3ta pen aru 5ta pencil kinar homoyot first man jone jiman খৰচ কৰিছিল 2 পেন আৰু 7 পেন্সিল কিনাৰ সময়টো সেকেন্ড ম্যান জনে একেটা এমাউন্টে খৰচ কৰিছিল তে মই প্ৰথমতে ইকুৱেল এমাউন্টৰ ওপৰত বেস কৰি এই ম্যাথমেটিক্যাল এক্সপ্ৰেছনটো লিখি লম কেনেকৈ লিখিম 3 pens suppose মই পেন টু ক্যাপিটাল P ৰে ডিনোট কৰিছো 3 pens and 5 pencils pencil to মই স্মল লেটাৰ P ৰে suppose ডিনোট কৰিলো the tinta pen eta penor dam capital P tinta penor dam size P eta pencilor dam small p pasta pencilor dam 5 into small p gotike jetia moi add korim ei duta dam moi pam total amount the first person spent while buying 3 pens and 5 pencils thik teneke jehetu eta penor price to P hoy গটিকে সেকেন্ড মেনজনে দুটা পেন কিনিছিলে তো দুটা পেনৰ প্ৰাইসটো হ'ব টুৱাইস পি আৰু এটা পেন্সিলৰ দাম যেহেতু স্মল পি গটিকে 7 পেন্সিলস কিনিছিল সেকেন্ড পারসন জনে সো 7 পি এতিয়া যদি মই এই দুটা দাম এড কৰি দিও মই পাম টোটাল এমাউন্ট spent by the second person while buying pens and pencils এতিয়া কৈছে এই যেটো এমাউন্ট পালো আৰু এই যেটো এমাউন্ট দুটা এমাউন্ট ইকুৱেল হিয়তে ইকুৱেল এমাউন্ট ইউজ কৰি পেন্সিল আৰু পেন কিনিছিল মানে এমাউন্ট দুটা ইকুৱেল তো এইটো হৈ গল ম্যাথমেটিক্যাল এক্সপ্ৰেছন অফ দিস কোৱেশ্চন এতিয়া মই এইটো স্টেপৰ পৰা কি পাও হেইটো চাম থ্ৰাইস পি টুৱাইস পি তাৰমানে ইয়াত পি থাকি গল আৰু 7p 5p তাৰমানে ইয়াত টুৱাইস পি থাকি গল তে কি দেখিলো এইটো পেনৰ দাম এটা পেনৰ দাম আৰু এইটো হৈ গল 2 টাইমস পেন্সিল তাৰমানে দুটা পেন্সিলৰ দাম গতিকে কি দেখিলো এটা পেনৰ দাম দুটা পেন্সিলৰ দামৰ সমান এতিয়া মই অপচন বিলাক কেনেকৈ দিয়া আছে চাম এ পেন্সিল কষ্ট মোৰ দেন এ পেন এটো তো হবই নোৱাৰে ৰিলেশনটোৰ পৰা কাৰণ এটা পেনৰ দাম এডাল পেন্সিলৰ দামৰ 2 টাইমস নেক্সট কি পাইছো প্ৰাইস অফ এ পেন্সিল ইজ ইকুৱেল টু দ্যাট অফ পেন ইকুৱেল হোৱা নাই capital P equal to small p 1i that means second option is not true the price of a pen is 2 times the price of a pencil this is correct
And fourth option, the price of a pen is 3 times the price of a pencil. This is also not correct. 3 times ko nai, 2 times he ami paisu. So our correct option is C. So question to jeneke dia thake kotha khini tar mathematical expression to ami uliai lole hol, tar pora bahut bostu ami solve koribo paru. Ketiaba ami unknown kiba ta result pam, tar value to question ot use kori ami actual result to pam. So ami tenekeu sabo paru. Gotike আমি হদাই কোৱেশ্চন এটা পঢ়ি কোৱেশ্চনৰ ম্যাথমেটিক্যাল এক্সপ্ৰেছনটো লিখি লওঁ ওকে দেন নেক্সট A family has 2 children along with their parents. The average age of the wage of the children and their mother is 50 kg. The average of the wage of the children and their father is 52 kg. So, এই দুটা statement আমি কি দেখিলো children part 2 common. Children. দুটা পার্টতে children part 2 common. লগত কি হিছে এবাৰ হিছে mother, এবাৰ হিছে father. The average of the weight of the children and the father is 52 kg. Weight of father is 60 kg. Weight of father to amak dia ase, amak lage weight of mother. So etia ei statement dutar prai ji duta statement dia ase 2 children and mother average weight 50, 2 children and father average weight 52. Iar pora ami etia gom pam ki je children যেহেতু সেম আছে গটিকে স্টেটমেন্ট দুটাক যদি মই সাবট্ৰেক্ট কৰি দিও তেতিয়া মাদাৰ এণ্ড ফাদাৰৰ ওয়েটছৰ ৰিলেশনটো পাম গটিকে কি হ'ব ওয়েটছৰ ৰিলেশন এইটো এটা স্টেটমেন্ট children and mother 50 kg এইটো হ'ল children and father 52 kg এতিয়া সাবট্ৰেক্ট কেনেকৈ কৰিম সাবট্ৰেক্ট কৰিম ইন টাৰ্মছ অফ সাম কেনেকৈ হ'ব children duta aru mother number of observation 3 average 50 so sum will be 50 into 3 sum means average multiplied by number of observation 3 number next palu yate children 2 children and father average is weight is 52 So sum of the weight will be multiplied by 3 because number of observation is 3. Etia moi ei duta statement jodi subtract koru. Subtract korile ki hobo children part cancel hoi jabo khali mother and father or relation to pam. Keneke pam moi second statement tur pora first statement to subtract korisu. Second statement or value to dangor subtract korilu. Korute ki palu 3 common factor 52 minus 50 মানে হৈ গল 2 3 common factor 52 minus 50 মানে 2 তামনে 6 পালো তামনে father আৰু mother ৰ weights difference 6 kg তাৰ ভিতৰত father ৰ weight দিয়া আছে 60 kg যদি father ৰ weight 60 kg হয় mother ৰ weight কিমান হ'ব যাতে difference of their weight 6 kg হয় তামনে কি পাম যে father or weight 60 kg mother or weight kiman hole father or mother or weight or difference 6 kg hobo tar mane mother or weight hoy gol 54 kg karon 60 minus 54 is 6 tar mane age weight of mother is 54 kg so ami agor nisnake question to jitu dia ase expression mathematically likhi loisu jetia average or time ot ami sum ba difference lom Some difference আমি in terms of sum ot lom average or logot no lom gotike ami ya difference to pai golo 6 kg father or weight 60 kg that means mother's weight must be 54 kg because difference of the weights of father and mother is 6 kg ei to hoi gol your answer to so topic to hoi gol average so ami sum loi calculation to korisu গটিকে মেন্টালি আমি যেতিয়া ক্যালকুলেট কৰিম দেখিছো চিলড্ৰেন পাৰ্ট কমন আছে গটিকে চিলড্ৰেন পাৰ্টটো এলিমিনেট কৰিম অকল মাদাৰ এণ্ড ফাদাৰৰ ডিফাৰেন্সটো লম ডিফাৰেন্সটো লোৱাৰ সময়ত আমি খালি মনত ৰাখিম যে এভাৰেজৰ লগত 3 মাল্টিপ্লাই হৈ থাকিব লাগিব কাৰণ আমি সাম বিলাকহে লৈছো সাম লোৱাৰ কাৰণে আমি সাবট্ৰেক্ট কৰিব পাৰিছো গটিকে 15 to 3 52 into 3
15 to 3 আমাৰ মাইণ্ডত আহিব লাগিব যদি মাইণ্ডত নাহে আমি এনেকৈ লিখি ল'ব পাৰোঁ গতিকে দুটা ষ্টেপ লিখাৰ লগে লগে আমি যেতিয়া ফাদাৰ এণ্ড মাদাৰ পাৰ্টটো পাই যাম ফাদাৰৰ 60 দিয়া আছে মানে ডিফাৰেঞ্চটো ইয়াত 6 পাম গতিকে মাদাৰ মাষ্ট বি 54 হেন্স দ্য ৰিজাল্ট So calculation সদায় নিজৰ ষ্টাইলত কৰিব লাগে খালি দীঘল হ'ব নালাগে কাৰণ দীঘল হোৱা মানে টাইমটো আমাৰ এক্সট্ৰা গুচি যোৱা যায় okay then let's move to another question টো প্ৰথমতে বুজি ললে হ'ল পঢ়ি কেনেকুৱা কি দিয়া আছে an 8 digit number leaves a remainder 0 when divided by 3 তাৰ মানে 3 ৰে perfectly divisible remainder 0 মানে perfectly divisible so this 8 digit number is perfectly divisible by 3 এতিয়া আমাক কৈছে how many values of b are possible so b ৰ কিমানটা possible value থাকিব যাতে এই 8 digit number টো 3 ৰে perfectly divide হয় এতিয়া 3 ৰে divide হোৱাৰ condition টো কি আছিল divisibility test of 3 A number is perfectly divisible by 3 if the sum of the digits of the number is perfectly divisible by 3. তাহলে মই sum of the digits calculate কৰিম এতিয়া মই digit কেইটাৰ sum লম 4 plus 2 6 6 plus 5 11 plus 2 13 plus 7 20 plus 4 24 plus 6 30 মই পালো sum of the digits 30 plus that b to এতিয়ালৈকে নাজানো আমাক উলাব দিছে কিমানটা b ৰ পসিবল ভ্যালু আছে তে মই sum of the digits ইয়াত কিমান পালো sum of the digits আৰু বেলেগকে লিখাৰ দৰকাৰ নাই আমি কোৱেশ্চনটোতে এড কৰি লব পাৰো 4 plus 2 6 plus 5 11 plus 2 13 7 20 24 30 plus b তাৰ মানে sum of the digits মই পালো 30 plus b এতিয়া এই 30 plus b ভ্যালু টো 3 ৰে perfectly divide হ'ব লাগিব তেতিয়া কি হ'ব whole number will be perfectly divisible by 3 তা আমি গম পালো যে number is perfectly divisible by 3 if sum of the digits is perfectly divisible by 3 এতিয়া sum of the digits ৰ ভিতৰত b টো সোমাই গল হেকাৰণে b টো সেপাৰেটলি আহি গল 30 plus b এতিয়া b ৰ কি ভ্যালুৰ কাৰণে নাম্বাৰটো 3 ৰে perfectly divide হ'ব ইয়াতে আমি চাব পাৰো b যদি 0 হয় 30 plus 0 মানে 30 30 by 3 10 perfectly divisible তাৰমানে 0 এটা possible value হ'ব পাৰে next আমি লব পাৰিম 3 যদি মই 3 লও b ৰ প্লেছত 30 plus 3 33 33 is also perfectly divisible by 3 যদি b ৰ জায়গা 3 ও আহে তেনেহলে whole number will be perfectly divisible by 3 next কি লম 3 ডিফাৰেন্সত গৈ থাকিলে হল next লম 6 যদি মই b ৰ জায়গাত 6 লও 30 plus 6 36 36 is perfectly divisible by 3 12 3s are 36 তাৰমানে b ৰ প্লেছত যদি 6 ও আহে তেতিয়াও ৰিজাল্টটো 3 ৰে perfectly divide হ'ব next আৰু কি লম 9 3 ডিফাৰেন্সত গৈ আছো 9 যদি লও 30 plus 9 39 39 is also perfectly divisible by 3 13 3s are 39 so perfectly divisible by 3 ইয়াৰ পিছত মই আৰু নাপাম কাৰণ ডিজিট বুলি কৈছে পিছত মই 9 plus 3 12 এটা ডিজিট নহব গটিকে আমি কি পসিবল ভ্যালু পালো 3 b ৰ কাৰণে 0 হ'ব পাৰে ইয়াত 0 লিখিলে পাৰফেক্টলি 3 ৰে ডিভাইড হ'ব 3 হ'ব পাৰে 3 লিখিলে b ৰ জায়গাত পাৰফেক্টলি নাম্বাৰটো ডিভাইড হ'ব কি ৰে 3 ৰে 6 যদি লও b ৰ প্লেছত then also that number is perfectly divisible by 3 because in that case sum total of the digits will be perfectly divisible by 3 and if it is 9 in place of b then also the number will be perfectly divisible by 3 it question to tamak bisarise how many values tamne kimanta value ami palu 3 1 2 3 4 tamne 4 values of b are possible gotike iyat answer to hobo the possible values of b is 4 so eneke ami question to solve koro tamne divisibility condition ami yat use korisu so divisibility condition to jodi bonot thake amar problem to solve hoi jabo okay fine then aru kiba question ase niki sao
30 gram of sugar was mixed in 180 ml water in a vessel A. 40 gram of sugar in 280 ml of water and 20 gram of sugar in 100 ml of water. Tinta vessel ase, tinta vessel এইটো proportionত sugar mix কৰা হৈছে এতিয়া আমাক বিচাৰিছে কোনটো ভেসেলত মিঠাটো বেছি হ'ব বা মিঠাটো কম হ'ব তাৰ ওপৰত কোৱেশ্চনটো বিচাৰিছে তে মই প্ৰথমতে চাম যে 1 গ্ৰাম সুগাৰ কিমানৰ ভিতৰত থাকিব তে 30 গ্ৰাম আউট অফ 180 ml গটিকে 30 আউট অফ 180 যদি কৰো 30 গ্রাম সুগার আউট অফ 180 ml তেতিয়া মই কি পাম ৰিজাল্টটো 1/6 গ্রাম per ml তাৰমানে এই ভেসেলটোত 1/6 গ্রাম per ml আমি সুগাৰ পাওঁ বি ভেসেলটোত কি হ'ব এতিয়া ইয়াত দিয়াৰ নিচিনাকে সববিলাক পারফেক্টলি ডিভিজিবল সো আমি এইখিনি ক্যালকুলেশন মেন্টালিও কৰিব পাৰো তাৰমানে 1/7 গ্রাম per ml আৰু সি ভেসেলত কিমান হৈ গল 20 গ্রাম আউট অফ 100 ml তাৰমানে 1/5 গ্রাম per ml এতিয়া মিঠা কোড বেছি হ'ব আমি ক্যালকুলেট কৰিব লাগে ইয়াত কি পাম এতিয়া 5 6 আৰু 7 একিটা নম্বৰ আহিছে সো 5 6 7 অৰ জেনাৰেলি ৰিলেশনটো কেনেকুৱা হয় এনেকুৱা হয় 5 is less than 6 6 less than 7 কিন্তু মই যদি ৰেচিপ্ৰকেল বিলাক লওঁ অৰ্ডাৰটো চেঞ্জ হৈ যাব 5 is less than 6 but 1/5 is greater than 1/6 6 is less than 7 but 1/6 is greater than 1/7 so sign of inequalities change দুটা পার্টতে হ'ব যদি আমি রেসিপ্রোকেল লওঁ আৰু যদি আমি মাইনাস সাইনেৰে মাল্টিপ্লাই কৰো এতিয়া 1/5 কাৰ কাৰণে পাইছিলো c ৰ কাৰণে পাইছিলো 1/6 কাৰ কাৰণে পাইছিলো a ৰ কাৰণে আৰু 1/7 কাৰ কাৰণে পাইছিলো b ৰ কাৰণে তে কি হৈ আছে c মিঠাটো বেছি আছে 8 কে আৰু 8 সুইটাৰ টেষ্টটো বেছি আছে বিট কে এতিয়া অপশনৰ কোনটো হ'ব যে সলিউশন ইন ভেসেল B is sweeter than that in C B is sweeter than C হ'ব নোৱাৰে কাৰণ B is less than C আছে so first option to নহয় second option দিছে B solution in vessel B is sweeter than that in A so B sweeter than A হ'ব নোৱাৰে B less than A তাৰমানে less sweet than A so second option to নহয় third option দিছে as sweet as that in C so B আৰু C equal নহয় গটিকে third option to নহয় তাৰমানে চাৰিটা অপচনৰ প্ৰথম তিনটা নহয় মানে লাষ্টৰ টু হ'ব less sweet than that in C so B is less than C তাৰমানে solution in vessel B is less sweeter than vessel C তাৰমানে correct option to আমাৰ হৈ গল option D less sweet than that in C তো ইয়াত আমি per gram per ml আমি ক্যালকুলেট কৰি লৈছো ইয়াৰ পৰা আমি কম্পেয়াৰ কৰিছো ভ্যালু বিলাক সো কম্পেয়াৰ কৰোতে আমি এনসাৰটো পাই গলো 30 gram of sugar mixed in 180 ml water তাৰমানে 1 gram sugar গটিকে 1 ml ত কিমান sugar থাকিব 30/180 per milliliter আমি ক্যালকুলেট কৰিছো প্ৰত্যেকটাতে 180 ml water থাকে 30 gram so 1 ml ত থাকিব 30/180 40 gram sugar থাকে 280 ml ত so 1 ml ত কিমান থাকিব 40/280 ঠিক তেনেকে 100 ml ত থাকে 20 gram sugar তাৰমানে 1 ml ত থাকিব 20/100 গটিকে per ml আমি ক্যালকুলেশনটো আগতে বনাই লৈছো ইয়াৰ পিছত কম্পেয়াৰ কৰিছো যে 1/5 greater than 1/6 greater than 1/7 মানে 1/5 C part 1/6 A part 1/7 B part তাৰমানে C greater than B মানে C is the sweetest A sweeter B is sweet গটিকে কোৱেশ্চনটো হ'ব solution in vessel B is less sweet than that in C C to আটাইতকৈ বেছি sweet B to আটাইতকৈ কম সেই কাৰণে less sweet than that in C solution in vessel B is less sweet than that in C
So our answer is D. So enekwa question hosarasor ami examot ahi thoka dekho. Next aru kiba ase neki sao. A piece of tin is in the form of rectangle. Eta rectangle shape piece of tin ase. Length 12 cm, length to 12 centimeter, and breadth is 8 centimeter. Ite ki hol tin khonor pora ki bunwa gol tinor pora this is used to construct a closed cube. Eta cube bunwa gol. Tamne এই tin sheet khonot jiban material ase সেই material use kori ইয়াৰ পৰা এটা cube বনাই দিয়া গল ইয়াৰ পৰা এটা cube construct কৰা হল তাৰমানে tin খনৰ যেটো এৰিয়া সেই এৰিয়াটোৱে ইউজ কৰি cube টো বনোৱা গল এতিয়া কিউবৰ কাৰণে কি হয় কিউবত লেংথ ব্ৰেথ হাইট ইকুয়াল থাকে কিউবৰ ক্ষেত্ৰত কি হয় লেংথ ইকুয়াল টু ব্ৰেথ ইকুয়াল টু হাইট তিনিটা ইকুয়াল আৰু ৰেক্টেংগুলাৰ ক্ষেত্ৰত কি হয় এৰিয়া লেংথ টু ব্ৰেথতকে ডাঙৰ হয় গটিকে এই এৰিয়াটোৰে তিনখনৰ যেটো এৰিয়া সেই এৰিয়াটোৰে কিউবটো কনস্ট্ৰাক্ট কৰা হৈছে তাৰমানে কিউবত যিখিনি ম্যাটেৰিয়েল আছে তিন ম্যাটেৰিয়েল সেইখিনিৰ এৰিয়াটো এই ৰেক্টেংগুলাৰ তিন শীট খনৰ এৰিয়াৰ লগত ইকুয়াল গটিকে কিউবটোত কিমান টিং আছে তাৰমানে সাৰফেসটোত কিমান ম্যাটেৰিয়েল আছে তিন ম্যাটেৰিয়েল তাৰ কাৰণে আমি কি কৰিম সাৰফেস এৰিয়া ক্যালকুলেট কৰিম সো কিউবৰ সাৰফেস এৰিয়া আমি কেনেকে লওঁ 6 multiplied by measure of each side whole square এইটো হৈ গল কিউবৰ কাৰণে সাৰফেস এৰিয়া আৰু ৰেক্টেংগুলাৰ কাৰণে এৰিয়াটো কি হৈ গল length into breadth the length into breadth মই ইয়াতে পালো 12 into 8 এইটো হৈ গল ৰেক্টেংগুলাৰ তিন শীট খনৰ এৰিয়াটো হে একেটা এৰিয়াৰে কিউবটো বনোৱা হল তাৰমানে কিউবৰ যেটো সাৰফেস এৰিয়া সেই সাৰফেস এৰিয়াটো 12 into 8 96 or equal hobo the surface area mane ki 6 multiplied by side square gotike tin khonor jitu area hey area to use koriye closed cube eta bonwa hoisile tamne closed cube to jikhini tin material ase hey tin material or area to 12 into 8 e hobo gotike surface area to মানে গুটেই কিউবটোত থকা তিন ম্যাটেৰিয়েলৰ এৰিয়া that means surface area of cube is denoted by 6 multiplied by side square so ইয়াৰ পৰা মই side square কিমান পালো side square ইয়াৰ পৰা হৈ গল 6 2 * 12 2 8 16 তাৰমানে square of one side যদি 16 হয় তাৰমানে এটা সাইডৰ মেজাৰটো মই কি পাম square root of 16 that means 4 তাৰমানে কি হল measure of each side of the cube is 4 centimeter hence the result তো ইয়াত আমি কোৱেশ্চনটোত গম পাব লাগিব যে তিন খনেৰে কিউবটো বনোৱা হৈছে তাৰমানে তিনখনত যেটো এৰিয়া হৈ আছে সেই এৰিয়াটো কিউবটো টু সাৰফেস এৰিয়াটো একেটাই হৈ থাকিব সেই কাৰণে কি কৰিলো সাৰফেস এৰিয়া কিউবৰ সাৰফেস এৰিয়াৰ লগত তিন শীট খনৰ এৰিয়াটো আমি ইকুৱেট কৰিছো ইয়াত কিন্তু ভলিউমৰ কথা কোৱা নাই এৰিয়াৰ কথা কৈছে লেংথ আৰু ব্ৰেথ দিয়া আছে আৰু ক্লোজড কিউব এটা বনোৱা হৈছে কিউবটোৰ ভিতৰৰ কথা আমাক কোৱা নাই কিউবটোৰ ম্যাটেৰিয়েলটোৰ কথা কৈছে গুটেই ফ্ৰেমটোৰ গুটেই বাউন্ডাৰীটোৰ গটিকে কিউবটো বনাওতে যিখিনি তিন ইউজ হৈছে তাৰমানে এৰিয়া অফ দ্য তিন that will be same as the area of the rectangle সেই কাৰণে আমি surface area of cube কাৰ লগত ইকুৱেট কৰিছো area of the rectangular তিন শীটৰ লগত কৰিছো তাৰ পৰা আমি সাইডৰ ভ্যালু পাই গলো so this is the result okay then let's see if any more question highest common factor ইয়াত directly highest common factor উলোৱাৰ কথা কৈছে নাম্বাৰ কিটা ডাঙৰ ডাঙৰ দিয়া আছে এটা নাম্বাৰ হল 3556 এটা নাম্বাৰ হল 3444 এতিয়া highest common factor মানে কি বুঝো highest common factor of some given number is the greatest number by which each of the given number can be perfectly divided highest common factor
of some given number is the greatest number by which each of the given number can be perfectly divided. তাৰ মানে আমি বুজিলো কি যে এই চাৰিটা অপচনৰ ভিতৰতে কোনবা এটা হাইয়েষ্ট কমন ফেক্টৰ হ'ব গতিকে হাইয়েষ্ট কমন ফেক্টৰ হলে এই নাম্বাৰ গিটাৰে এই দুটা নাম্বাৰ পাৰফেক্টলি ডিভাইড হ'ব লাগিব যেটোৱে এনসাৰ হয় যেটো হাইয়েষ্ট কমন ফেক্টৰ হয় এ বি সি ডি অপচনৰ ভিতৰত সেই হাইয়েষ্ট কমন ফেক্টৰটোৱে এই দুটা নাম্বাৰ পাৰফেক্টলি ডিভাইড কৰিব লাগিব গতিকে আমি চাব পাৰো প্ৰথমতে 23 লগত এতিয়া 23 যদি হয় 23 ৰে 3556 পাৰফেক্টলি ডিভাইড হয় নে নহয় তো 23 এটা হৈ গল prime number এতিয়া 3556 আৰু 3444 even number তেতিয়া perfectly divide হয় নে নহয় আমি চাম কেনেকৈ ক্যালকুলেট কৰা যাব এইটো এতিয়া 23 নাম্বাৰটো সাপোজ মই 3556 লৈছো 3556 এতিয়া এই নাম্বাৰটো 23 ৰে পাৰফেক্টলি ডিভাইড হয় নে নহয় কেনেকৈ আমি টেস্ট কৰিম যে প্ৰথমতে মই ইউনিটস ডিজিটটো সেপাৰেট কৰি দিম সেপাৰেট কৰি ইউনিটস ডিজিটটোৰ লগত মই 7 মাল্টিপ্লাই কৰিম 7 মাল্টিপ্লাই কৰিলে মই ৰিজাল্টটো পাম 42 এই 42 ৰিমেইনিং যেটো নাম্বাৰ থাকিব মানে ট্ৰাঙ্কেট অফ দা নাম্বাৰ তাৰ লগত এড কৰিলে পালো 793 কি কৰিলো ইউনিটস প্লেস ডিজিটটো মই সেপাৰেট কৰি দিলো আৰু সেপাৰেট কৰি ইউনিটস প্লেস ডিজিটক 7 ৰ লগত মাল্টিপ্লাই কৰিছো 42 পালো যেটো ৰিজাল্ট পালো সেই 42 ৰিমেইনিং যেটো নাম্বাৰ থাকিব ইউনিটস ডিজিটটো সেপাৰেট কৰাৰ পিছত ৰিমেইনিং নাম্বাৰটোৰ লগত এড কৰি মই 397 পালো এতিয়া সাম 397 23 ৰে পাৰফেক্টলি ডিভাইড হয় নহয় মোৰ 23 চাৰ্টখন সাপোজ মনত নাই এতিয়া মই কি কৰিম সেই একেটা লজিক আৰু ইয়াতে এপ্লাই কৰিম আকৌ মই ইউনিটস ডিজিটটো সেপাৰেট কৰি মই ইয়াক মাল্টিপ্লাই কৰিম 7 ৰে 49 হৈ গল এই যেটো 49 মই ৰিমেইনিং নাম্বাৰটোৰ লগত এড কৰিম কি পালো 18188 এতিয়া মই গম পাম যে 88 is not perfectly divisible by 23 that means this whole number is not perfectly divisible by 23 তাৰ মানে এই অপচন A টো কারেক্ট হ'ব নোৱাৰে তাৰ মানে 23 cannot be the LC highest common factor of 3556 and 3444 কাৰণ যদি হাইয়েষ্ট কমন ফেক্টৰ হল হেতেন তেনে হলে 23 ৰে দুটা নাম্বাৰই ডিভিজিবল হল হেতেন যেহেতু এটা নাম্বাৰ ডিভাইড হোৱা নাই গতিকে বাকিটো আৰু চেক কৰাৰ কোনো দৰকাৰ নপৰে গতিকে ফাৰ্স্ট অপচনটো আমাৰ নহয় তে কোৱেশ্চনটো দিয়াৰ আৰু এটা লজিক কি যে কিহৰ কাৰণে দিয়া হৈছে যে ডিভিজিবিলিটি কন্ডিশন যে 23 ৰে ডিভাইড হয় নে নহয় কেনেকৈ গম পালো ইউনিটস প্লেস ডিজিটটোক প্ৰথমতে যেটো নাম্বাৰক ডিভাইড কৰিম সেই নাম্বাৰটোৰ ইউনিটস প্লেস ডিজিটটো মই সেপাৰেট কৰি দিম এলিমিনেট কৰিম আৰু তাৰ পিছত সেই ইউনিটস প্লেস ডিজিটটোৰ মই 7 টাইমছ লম 6 7 is 42 যেটো ৰিজাল্ট পাম সেই 42 ৰিমেইনিং নাম্বাৰটোৰ লগত এড কৰি দিম ৰিমেইনিং নাম্বাৰটোৰ লগত এড কৰি দিওতে মই যেটো ৰিজাল্ট পালো সেই ৰিজাল্টটো এতিয়া 23 ৰে পাৰফেক্টলি ডিভাইড হ'ব লাগিব 397 ডাঙৰ হৈ আছে 23 সো মই ক্যালকুলেট কৰোতে টাইম যাব পাৰে সেই কাৰণে মই একেখিনি ৰুলে আৰু ৰিজাল্টিং নাম্বাৰটো এপ্লাই কৰিম কি কৰিম আকৌ ইউনিটস প্লেস ডিজিটটো সেপাৰেট কৰি লৈ গলো তাৰ লগত 7 মাল্টিপ্লাই কৰিলো 7 7 is 49 মই এতিয়া ৰিমেইনিং নাম্বাৰটোৰ লগত এড কৰিম 88 পালো এতিয়া মই গম পাম 23 ৰে 88 ডিভাইড হয় নে নহয় 88 is not perfectly divisible by 23 that means this 23 cannot be the highest common factor of 3556 and 3444 so first option is not possible next option to sum next option to dia ase 25 so a number is perfectly divisible by 5 if units digit is either 5 or 0 yet units digit eta to 5 ba 0 nai গটিকে 25 ৰে এই নাম্বাৰটোটা ডিভাইড নহয় 25 ৰে ডিভাইড হলে লাষ্টৰ নাম্বাৰ গিটা হয় 0 থাকিব দুটা নাইবা 25 ৰ মাল্টিপলস থাকিব সো ইয়াত নাই গটিকে 25 is not possible then আমি সাম 26 ৰে ডিভাইড হয় নে নহয় 26 ৰে ডিভাইড হয় নে নহয় কেনেকৈ গম পাম আমি জানো 26 নাম্বাৰটো 1 2 13 আৰু 26 ৰে ডিভাইড হয় তারমানে নাম্বারটো যদি 2 আৰু 13 ৰে ডিভাইড হয় তেনে হলে ক'ব পাৰিম যে 26 is perfect 26 perfectly divides 3556
আৰু যদি 344426 ৰে পারফেক্টলি ডিভাইড হয় আমি কব পাৰিম 26 is the highest common factor of both these numbers এতিয়া 26 ৰে ডিভাইড হয় নে নহয় মই কেনেকৈ চাম তো তাৰ কাৰণে চাম 13 ৰে ডিভাইড হয় নে নহয় নাম্বাৰ দুটা ইভেন নাম্বাৰ সো অবভিয়াসলি 2 ৰে ডিভাইড হ'ব এতিয়া 13 ৰে ডিভাইড হয় নে নহয় আমি চাম 13 ৰে ডিভাইড হোৱাৰ কন্ডিশনটো কি আছিল 3556 তো প্ৰথমতে মই আগৰ নিচিনাকৈ ইউনিটস ডিজিটটো সেপাৰেট কৰিম এইবাৰ ইয়াক 4 ৰে মাল্টিপ্লাই কৰিম 4 ৰে মাল্টিপ্লাই কৰি কি পালো 6 4 = 24 তো ইয়াত পালো 973 এতিয়া যেটো ৰিজাল্টিং নাম্বাৰ পালো হি যদি 26 ৰে পারফেক্টলি ডিভাইড হয় মই ক'ব পাৰিম যে দিস নাম্বাৰ ইজ অলসো পারফেক্টলি ডিভিজিবল বাই 26 কি কৰিলো আগৰ নিচিনাকৈ ইউনিটস ডিজিটটো সেপাৰেট কৰি দিলো ইউনিটস ডিজিটক 4 ৰে মাল্টিপ্লাই কৰিলো যেটো ৰিজাল্ট পালো ৰিমেইনিং নাম্বাৰটোৰ লগত ইউনিটস ডিজিটটো বাদ দিয়াৰ পিছত যেটো ৰিমেইনিং নাম্বাৰ থাকিব ৰিমেইনিং নাম্বাৰটোৰ লগত ইউনিটস ডিজিটক 4 ৰে মাল্টিপ্লাই কৰি যেটো পাইছিলো তাক এড কৰিম এড কৰি চাম ৰিজাল্টিং নাম্বাৰটো 26 ৰে পারফেক্টলি ডিভাইড হয় নে নহয় এতিয়া এই নাম্বাৰটো 26 ৰে ডিভাইড হয় নে নহয় আৰু কৰি চাব লাগিল গটিকে কৰি চোৱাতকে মই একো সেম লজিক এপ্লাই কৰিম আকৌ 9 * 36 9 * 4 36 সেম ইউনিটস ডিজিটটো সেপাৰেট কৰিছো তাক 4 ৰে মাল্টিপ্লাই কৰি যেটো ৰিজাল্ট হয় ৰিমেইনিং নাম্বাৰটোৰ লগত এড কৰিছো সো ইয়াত পালো 73 এতিয়া সাম 73 26 ৰে পারফেক্টলি ডিভাইড হয় নে নহয় নহয় 26 3 = 78 হয় গটিকে 26 does not divide 3556 perfectly তাৰ মানে 26 যেহেতু 3556 ক ডিভাইড নকৰে তাৰ মানে 26 cannot be highest common factor of these two numbers তাৰ মানে অপচন সি is also not correct তো থাকিল অপচন ডি এতিয়া অপচন ডি টু কেনেকৈ হ'ব তিনটা অপচন নহল তাৰ মানে বাকি যেটো ৰিমেইনিং অপচন হিয়ে কারেক্ট অপচন হ'ব তাৰ মানে highest common factor of 3556 and 3444 is 28 the 28 or divisibility condition is same থাকিব 28 number to কিহেৰে ডিভাইড হয় 1 2 then 4 7 14 and 28 এইটা নম্বৰে ডিভাইড হয় গটিকে মই মেইনলি চাম যে 14 ৰে ডিভাইড হয় নে নহয় তা 14 ৰে যদি ডিভাইড হয় 2 7 ৰে ডিভাইড হ'ব আৰু 4 ৰে ডিভাইড অলৰেডি হয় কাৰণ লাষ্ট টু ডিজিটস নাম্বাৰ ফৰ্মড বাই দ্য লাষ্ট টু ডিজিটস অফ নাম্বাৰ 3556 is perfectly divisible by 4 number formed by the last two digits of the given numbers 3556 ki 56 is perfectly divisible by 4 4 14 is 56 that means this whole number is perfectly divisible by 4 similarly in the second case number formed by the last two digits of the number 3444 it is 44 now 44 is perfectly divisible by 4 that means whole number is perfectly divisible by 4 te ki dekhilu duita number even tamne 2 re perfectly divide hobo 4 रे perfectly divide হৈ গল তে মই 14 টু চেক কৰি চাম 14 ৰে perfectly divide হয় নে নহয় যদি 14 ৰে perfectly divide হয় তেন্তে আমি ক'ব পাৰিম যে these two numbers will have highest common factor of 28 এতিয়া divisibility test আমি এপ্লাই কৰি চাম divisibility test কেনেকৈ ইউজ হ'ব ইয়াতে the 28 रे divide হয় নে নহয় divisibility test last option to কাৰণে চাম এনে তো ৰিজাল্ট তো গম পাই গলো last option to correct option কাৰণ ইয়াত তিনটা অপশন impossible তো কেতিয়াবা যদি আমি 28 ৰেও কৰিবলগিয়া হয় পারফেক্টলি ডিভাইড হয় নে নহয় আমি কেনেকৈ কৰিম সো আমি প্ৰথমতে কি কৰিম যেটো নাম্বাৰ থাকে 3556 এই নাম্বাৰটো ৰাইট সাইডৰ পৰা লেফটলৈকে তিনটা ডিজিট লৈ গ্ৰুপিং কৰিম গ্ৰুপটো কেনেকৈ কৰিম ৰাইটৰ পৰা তিনটা ডিজিট ললো এইটো এটা গ্ৰুপ হল ইয়াত নেক্সট গ্ৰুপটোত এটাই থাকিব এতিয়া চাম এই গ্ৰুপ কেইটা মই ৰাইটৰ পৰা লেফটলৈকে গ্ৰুপিং বনাইছো তিনটা ডিজিট লৈ ইয়াত তিনটা আছে ইয়াত তিনটা নাই জিবাটা থাকে থাকিব পাৰে তিনটা থাকিলে তিনটা লৈ গ্ৰুপ বনাম এটা আছে দুটা থাকিব পাৰে মুঠতে গ্ৰুপ বনাম
স্টাৰ্ট কৰিম তিনিটা লৈ এতিয়া মই অল্টাৰনেটলি গ্ৰুপ কেইটাক সাবট্ৰেক্ট আৰু এড কৰিম ইয়াত দুটাই আছে সো 556 - 3 কৰিম 556 - 3 কিমান হৈ যাব 553 কি কৰিলো মই ৰাইটৰ পৰা লেফটলৈকে তিনিটা ডিজিট লৈ গ্ৰুপ বনাইছো প্ৰথম গ্ৰুপটোত বাৰু তিনিটা ডিজিট আছে নেক্সট গ্ৰুপটোত তিনিটা নাই এটা আছে সো এটাকে মই গ্ৰুপ হিচাপে লম যদি দুটা থাকে দুটাক লৈ লম আৰু যদি তিনিটা থাকে আকৌ তিনিটাৰ গ্ৰুপ আহি যাব এতিয়া মই কি কৰিম অল্টাৰনেটলি সাবট্ৰেক্ট আৰু এড কৰিম গ্ৰুপ কেইটাক যে 556 দেন মাইনাস দিস 3 ইয়াৰ পিছত যদি আৰু এটা গ্ৰুপ থাকে তে হেইটো নেক্সট প্লাস হ'ব তেনেকৈ গৈ থাকিব তে 556 - 3 পালো 553 এতিয়া এই 553 টো পাৰফেক্টলি 7 এৰে ডিভাইড হয় নে নহয় চাম যদি পাৰফেক্টলি 7 এৰে ডিভাইড হয় তেনে হলে ক'ব পাৰিম যে this whole number is perfectly divisible by 28 এতিয়া চাও 7 এৰে perfectly divide হয় 7 7 is 49 6 carry 7 9 is 63 that means this number is perfectly divisible by 28 next some second number to দুটাই হ'ব লাগিব তেতিয়াহে মই হাইয়েস্ট কমন ফেক্টৰ বুলি ক'ব পাৰিম next number টো আছে আমাৰ 3444 তো মই গ্ৰুপ বনাম ৰাইটৰ পৰা তিনিটা লৈ গ্ৰুপ বনাম কিন্তু নেক্সট গ্ৰুপটোত তিনিটা নাই এটাই আছে সো এটাই থাকে এতিয়া মই গ্ৰুপটো সাবট্ৰেক্ট কৰিম গ্ৰুপ কেইটা প্ৰথমতে সাবট্ৰেক্ট তাৰ পিছত এড সাবট্ৰেক্ট এনেকৈ যাব সো 444 - 3 মানে হৈ গল 441 এতিয়া সাম 441 পাৰফেক্টলি 7 এৰে ডিভাইড হয় নে নহয় যে 4 7 6 42 2 carry 7 3 21 perfectly divisible that means this number is also perfectly divisible by 28 tar mane 28 is the highest common factor of these two numbers hence the result to ami okol divisibility test apply kori calculation bilak kori jabo paru যদি মই ডাইৰেক্ট ডিভাইড কৰি যাও টাইমটো বেছি লাগিব স্পেসও বেছি লাগিব টাইম কনজিউমিং যেতিয়া মই ডিভিজিবিলিটি কন্ডিশন এপ্লাই কৰিম ইয়াত বোৰ্ডত এটাকে দেখাই দিয়াৰ কাৰণে আমাৰ দীঘল যেন লাগিছে কিন্তু ডিভিজিবিলিটি টেষ্ট ইউজ কৰিলে আমাৰ ক্যালকুলেশনটো সোনকালে হয় আৰু ডিভিজিবিলিটি টেষ্ট বাকি কেইটাৰো আমি ইয়াৰ পৰা শিকিব পাৰিলো যে কেনেকৈ ডিভিজিবিলিটি টেষ্ট স্যাটিসফাই হয় 23 ৰ কাৰণে 26 ৰ কাৰণে 28 ৰ কাৰণে গম পাই গলো সো এনেকুৱা ধৰণৰ যদি আৰু শৰ্ট প্ৰসেস টিপস টেকনিক্স আপোনালোকক লাগে কমেন্ট কৰক আমাক আমি আৰু ফাৰ্দাৰ ভিডিও আপোনালোকক দিম গতিকে আজিলৈকে এইখিনিয়ে মই কোৱেশ্চন লৈ আহিছো গতিকে নেক্সট ক্লাছত আমি আৰু বেলেগ কিবা কোৱেশ্চন ডিসকাস কৰিম কোৱান্টছ বা ৰিজনিংৰ গতিকে থ্যাংক ইউ সো মাচ ফৰ ইয়োৰ কোঅপাৰেশন বাই বাই